নমস্কাৰ বন্ধু বান্ধৱীসকল জেছ ইন এছামিছলৈ স্বাগতম আজি আমি ভিডিঅ'টোত আলোচনা কৰিম টাইপছ অফ গভাৰমেণ্ট চৰকাৰৰ প্ৰকাৰৰ বিষয়ে আৰু এই ভিডিঅ'টো আছাম টেট ইউ পি লেভেলৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় আৰু যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব এতিয়াই বোলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছোঁ চৰকাৰৰ শ্ৰেণী বিভাজনৰ বিষয়ে আৰু সেইটো আছিল প্লেট' আৰু এৰিষ্ট'টলৰ চৰকাৰৰ শ্ৰেণী বিভাজনৰ বিষয়ে আৰু সেই ভিডিঅ'টোত কোৱা হৈছিল যে প্লেটোৱে পোনপ্ৰথমবাৰৰ বাবে চৰকাৰৰ শ্ৰেণী বিভাজন কৰিছিল আৰু তাৰপিছত আলোচনা কৰা হৈছিল এৰিষ্ট'টলৰ চৰকাৰৰ শ্ৰেণী বিভাজনৰ বিষয়ে আৰু সেই ভিডিঅ'টোৰ লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া হৈছে আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাব পাৰিব এতিয়া আমি আলোচনা কৰিম ষ্টিফেন লিককৰ ক্লাছিফিকেশ্যন অফ গভৰ্ণমেণ্ট লিখকে চৰকাৰক কি কি ভাগত ভাগ কৰিছিল সেইবোৰৰ বিষয়ে আমি আজি আলোচনা কৰিম লিখকে যিটো চৰকাৰৰ শ্ৰেণীৰ বিভাজন কৰিছিল এই চৰকাৰৰ শ্ৰীণী বিভাজনৰ ভিতৰত আটাইতকৈ ইম্পৰ্টেণ্ট আছিল লিখকৰ চৰকাৰৰ শ্ৰেণী বিভাজনটো আৰু এই আধুনিক চৰকাৰক যিটো লিখকে যিটো চৰকাৰৰ শ্ৰেণী বিভাজন কৰিছে এইটোৱে হ'ল আটাইতকৈ গ্ৰহণযোগ্য চৰকাৰৰ শ্ৰেণীৰ বিভাজন তেনেহ'লে আমি কি ক'ব পাৰি যে লিখকৰ যিটো চৰকাৰৰ শ্ৰেণীৰ বিভাজন আছে এইটো হ'ল আটাইতকৈ গ্ৰহণযোগ্য পোনপ্ৰথমবাৰৰ বাবে আৰম্ভ কৰিছিল প্লেটই তাৰপিছত কৰিছিল এৰিষ্টটল আৰু আজি আমি আলোচনা কৰিম লিক চৰকাৰৰ বিভাজন এই লিককে চৰকাৰক পোনপ্ৰথমবাৰৰ বাবে দুটা ভাগত ভাগ কৰিছিল এটা হ'ল ডিক্টেটৰশ্বিপ আৰু এটা হ'ল ডেম'ক্ৰেছি এটা হ'ল স্বৈৰ তন্ত্ৰ আৰু এটা হ'ল গণতন্ত্ৰ তেনেহ'লে যদি আপোনালোকক কোৱা হয় যে লিককে চৰকাৰক কেইটা ভাগত ভাগ কৰিছিল পোনপ্ৰথমবাৰৰ বাবে যে চৰকাৰক পোনপ্ৰথমবাৰৰ বাবে তেওঁ ভাগ কৰিছিল দুটা ভাগত এটা হ'ল ডিক্টেটৰশ্বিপ স্বৰতন্ত্ৰ আৰু এটা হ'ল ডেম'ক্ৰেছি গণতন্ত্ৰ যে প্ৰথমতে যিটো আধুনিক যিটো চৰকাৰ আছিল যিটো মডাৰ্ণ গভৰ্ণমেণ্ট আছিল ইয়াক কি কৰিলে পোনপ্ৰথমবোৰৰ বাবে দুটা ভাগত ভাগ কৰিলে ডিক্টেটৰশ্বিপ আৰু ডেমক্ৰেছি ষড়তন্ত্ৰ আৰু গণতন্ত্ৰ এতিয়া স্বৈৰতন্ত্ৰ বুলিলে আমি কি বুজি পাওঁ যে স্বৈতন্ত্ৰ বুলিলে বুজি পাওঁ কি যে এই চৰকাৰটোত শাসনাই যিজন শাসক থাকে সেই শাসকে কি কৰে নিজৰ ইচ্ছামতে শাসন কাৰ্য চলায় জনসাধাৰণৰ স্বাৰ্থৰ প্ৰতি তেওঁ গুৰুত্ব প্ৰদান নকৰে তেওঁ নিজৰ লাভালাভৰ প্ৰতি সদায় গুৰুত্ব দিয়ে আৰু যিটো ডেম'ক্ৰেছি আছে যিটো গণতন্ত্ৰ আছে এই গণতন্ত্ৰত যিটো ক্ষমতা এই ক্ষমতাটো জনসাধাৰণৰ হাতত থাকে তেনেহ'লে আপোনালোকক এনেকৈ সুধিব পাৰে যে ডেমক্ৰেচিৰ চৰকাৰত বা গণতান্ত্ৰিক চৰকাৰত ক্ষমতাটো কাৰ হাতত দিয়া থাকে জনসাধাৰণৰ হাতত দিয়া থাকে যে ডেম'ক্ৰেছি যিটো চৰকাৰ থাকে যিটো গণতান্ত্ৰিক চৰকাৰ থাকে ইয়াৰ মূল ক্ষমতাটো কাৰ হাতত থাকে জনসাধাৰণৰ হাতত থাকে আৰু তাৰপিছত এই গণতন্ত্ৰক আকৌ তেওঁ দুটা ভাগত ভাগ কৰিছে এটা হ'ল লিমিটেড মন আৰু কি সীমিত ৰাজতন্ত্ৰ আৰু এটা হ'ল ৰিপাব্লিক গণৰাজ্য তেনেহ'লে এই লিমিটেড মনাৰ কি কাক বোলে যে লিমিটেড মনাৰ কি বা সীমিত ৰাজতন্ত্ৰ হৈছে কি যে সেই দেশখনত ৰজাই শাসন কৰিব শাসনটো ৰজাই কৰিব কিন্তু তাতে এটা কনষ্টিটিউচন থাকিব বা সংবিধান থাকিব সেই সংবিধান মতে কি কৰিব ৰজাই শাসন কাৰ্য চলাব সেইটো ক হ'ব সীমিত ৰাজতন্ত্ৰ যে ৰজাজনে শাসন কাৰ্য চলায় কনষ্টিটিউচন মতে বা সংবিধান মতে তাৰপিছত হ'ল ৰিপাব্লিক গণৰাজ্য এতিয়া গণৰাজ্য কাক বোলে এতিয়া গণৰাজ্য হ'ল যে সেইখন দেশৰ মুৰব্বীজন ইলেক্টেড হ'ব লাগিব নিৰ্বাচিত হ'ব লাগিব যে ৰিপাব্লিক বুলিলে বা গণৰাজ্য বুলিলে আমি কি বুজোঁ যে সেই দেশখনৰ যিজন মুৰব্বী থাকিব সেই মুৰববীজন ইলেক্টেড বা নিৰ্বাচিত হ'ব লাগিব ফৰ এক্সাম্পল আমাৰ দেশৰ মুৰববী হ'ল ৰাষ্ট্ৰপতি এতিয়া আমাৰ ৰাষ্ট্ৰপতিগৰাকীক ইলেক্ট কৰা হয় সেইকাৰণে ভাৰত এখন ৰিপাব্লিক যে সেই দেশৰ মুৰব্বীজনক ইলেক্ট কৰিব লাগিব নিৰ্বাচিত হ'ব লাগিব বংশগত হ'ব নোৱাৰিব যদি বংশগত হয় যে ছাপ'জ দাদা দেউতাই মৰিছে তাৰপিছত আকৌ ল'ৰাই হ'ব সেইটো নহ'ব যে সেই মুৰব্বীজন ইলেক্টেড হ'ব লাগিব নিৰ্বাচিত হ'ব লাগিব তাক কোৱা হ'ব কি ৰিপাব্লিক বুলি কোৱা হ'ব সেইটোক কোৱা হ'ব ৰিপাব্লিক তাৰপিছত কি ক'লে এই লিমিটেড মন আৰু কি সীমিত ৰাজতন্ত্ৰ আৰু গণৰাজ্যক তেওঁ দুটা ভাগত আকৌ ভাগ কৰিলে এটা হ'ল ইউনিটাৰী আৰু এটা হ'ল ফেডাৰেল ইউনিটাৰী মানে হ'ল এক কেন্দ্ৰীয় আৰু ফেডাৰেল মানে হ'ল যুক্তৰাষ্ট্ৰীয় যে যিটো সীমিত ৰাজতন্ত্ৰ আছিল সীমিত ৰাজতন্ত্ৰক দুটা ভাগত ভাগ কৰিলে এটা হ'ল ইউনিটাৰী এক কেন্দ্ৰীয় আৰু ফেডাৰেল যুক্তৰাষ্ট্ৰীয় আৰু এই গণৰাজ্যকেইটা ভাগত ভাগ কৰিলে ইউনিটাৰী আৰু ফেডাৰেল দুটা ভাগত ভাগ কৰিলে তেনেহ'লে আমি কি পালোঁ যে চৰকাৰক দুটা ভাগত ভাগ কৰিছে স্বৰতন্ত্ৰ আৰু গণতন্ত্ৰ আকৌ গণতন্ত্ৰ কেইটা ভাগত ভাগ কৰিছে দুটা ভাগত সীমিত ৰাজতন্ত্ৰ আৰু গণৰাজ্য আকৌ এই দুটা ভাগক দুটাকৈ ভাগত ভাগ কৰিছে এটা হ'ল ইউনিটাৰী এক কেন্দ্ৰীয় আৰু যুক্তৰাষ্ট্ৰীয় আৰু এক কেন্দ্ৰীয় আৰু যুক্তৰাষ্ট্ৰীয় দুটাকৈ ভাগত ভাগ কৰিছে ইউনিটাৰী আৰু ফেডাৰেল তেনেহ'লে আপোনালোকক সুধিব পাৰে যে লিমিটেড মনাৰ্কি কেইটা ভাগত ভাগ কৰা হৈছে দুটা ভাগত ইউনিটেৰী আৰু ফেডাৰেল ৰিপাব্লিকক কেইটা ভাগত ভাগ কৰা হৈছে দুটা ভাগত ইউনিটেৰী আৰু ফেডাৰেল এক কেন্দ্ৰীয় আৰু যুক্তৰাষ্ট্ৰীয় তাৰপিছত কি ক'লে এই যিটো ইউনিটেৰী আছিল আৰু ফেডাৰেল আছিল এহঁতক কি কৰিলে আকৌ দুটাকৈ ভাগত ভাগ কৰিলে সেই ভাগ দুটা কি আছিল পাৰ্লিয়ামেণ্টেৰী সংসদীয় বা মন্ত্ৰীসভা পৰিচালিত আৰু এটা হ'ল প্ৰেছিডেঞ্চিয়েল ৰাষ্ট্ৰপতিয় এই প্ৰত্যেকটো ভাগক কি কৰিলে আকৌ দুটাকৈ ভাগত ভাগ কৰিলে সংসদীয় আৰু ৰাষ্ট্ৰপতিয় সংসদীয় আৰু ৰাষ্ট্ৰপতিয় তেনেহ'লে আমি ইয়াতে কি পালোঁ যে লিখকে চৰকাৰক দুটা ভাগত বাস কৰিছিল সেই দুটা হ'ল স্বৈৰতন্ত্ৰ আৰু গণতন্ত্ৰ আকৌ গণতন্ত্ৰক দুটা ভাগত বাস কৰিছে সীমিত ৰাজতন্ত্ৰ আৰু গণৰাজ্য আকৌ এই দুটা ভাগত দুটাকৈ ভাগত বাস কৰিছে ইউনিটাৰী এক কেন্দ্ৰীয় ফেডাৰেল যুক্তৰাষ্ট্ৰীয় তাৰপিছত আকৌ এই দুটা ভাগত কি কৰিছে দুটাকৈ ভাগত বাস কৰিছে এটা হ'ল সংসদীয় বা মন্ত্ৰীসভা পৰিচালিত আৰু ৰাষ্ট্ৰপতিয় তেনেহ'লে আমি এই চাৰ্টটোৰ জৰিয়তে আমি লিখকৰ যিটো চৰকাৰৰ চিৰি বিভাজন আছিল সেইটোৰ বিষয়ে আমি এটা ধাৰণা পালোঁ আৰু বৰ্তমান সময়ত এই যিটো ইউনিটাৰী ফেডাৰেল আৰু পাৰ্লিয়ামেণ্টাৰী আৰু প্ৰেছিডেঞ্চিয়েল এইকেইটা হ'ল পপুলাৰ বা জনপ্ৰিয় চৰকাৰ আৰু এইবোৰৰ বিষয়ে আমি বিতংভাৱে আলোচনা কৰিম আমি ইয়াৰ আগতে আলোচনা কৰিলোঁ যে ডিক্টেটৰশ্বিপ মানে কি যে ইয়াতে কি কৰে যে শাসন কৰাতে নিজৰ লাভালাভৰ প্ৰতি গুৰুত্ব দিয়ে জনসাধাৰণৰ স্বাৰ্থৰ প্ৰতি বা জনসাধাৰণৰ কল্যাণৰ ওপৰত কি কৰে গুৰুত্ব নিদিয়ে ডেম'ক্ৰেছিত কি হয় যে ডেম'ক্ৰেছিত যে যিটো পাৱাৰ থাকে সেই পাৱাৰটো জনসাধাৰণৰ হাতত থাকে আৰু যিটো লিমিটেড মানে কি লিমিটেড মনে আৰু কি এইটো কাক কয় যে তাতে এটা কনষ্টিটিউচন থাকিব আৰু সেই কনষ্টিটিউচন মতে ৰজাই কি কৰিব শাসন কৰিব আৰু যদি ৰিপাব্লিক কি যে দেশখনৰ যিজন মুৰববী থাকিব যে সেই মুৰব্বীজন ইলেক্টেড হ'ব লাগিব নিৰ্বাচিত হ'ব লাগিব আৰু এতিয়া আমি আলোচনা কৰিম ইউনিটাৰী ফেডাৰেল পাৰ্লিয়ামেণ্টেৰী আৰু প্ৰেছিডেঞ্চিয়েল চৰকাৰৰ বিষয়ে তেনেহ'লে বলক এতিয়া আমি প্ৰথমতে পাৰ্লিয়ামেণ্টেৰী চৰকাৰৰ বিষয়ে আমি আলোচনা কৰোঁ যিটো পাৰ্লিয়ামেণ্টেৰী চৰকাৰ প্ৰথমতে আমি জানিব লাগিব যে পাৰ্লিয়ামেণ্টেৰী বা সংসদীয় চৰকাৰ কাক বোলে যে আমি এতিয়া এনেকৈ ভাবোঁ যে য'ত সংসদ আছে তাক সংসদীয় চৰকাৰ বুলি কোৱা হয় যিহেতু এটা ভুল ধাৰণা যে সংসদীয় চৰকাৰ কাক কয় যে যিখন চৰকাৰত একজিকিউটিভ আৰু লেজিশ্লেচৰ কাৰ্যপালিকা আৰু বিধানমণ্ডল যে আমি ইয়াৰ আগতে পাইছিলোঁ যে চৰকাৰৰ অংগকেইটা তিনিটা এটা হ'ল এক্সিকিউটিভ লেজিশ্লেচৰ আৰু জুডিচিয়েৰী আৰু যিটো চৰকাৰত এক্সিকিউটিভ আৰু যিটো লেজিশ্লেচৰ আছে যে কাৰ্যপালিকা আৰু বিধানমণ্ডল এই দুটাৰ মাজত এটা ভাল এটা সম্পৰ্ক থাকে সেইটো কোৱা হয় পাৰ্লিয়ামেণ্টেৰী গভৰ্ণমেণ্ট তেনেহ'লে আমি পাৰ্লিয়ামেণ্টেৰী গভৰ্ণমেণ্ট বুলিলে কি বুজোঁ যে যিটো চৰকাৰত বা যিখন চৰকাৰত কাৰ্যপালিকা আৰু বিধানমণ্ডলৰ মাজত এটা ভাল এটা সম্পৰ্ক থাকে এটা সু সম্পৰ্ক থাকে তাক কি বুলি কোৱা হয় সংসদীয় চৰকাৰ বুলি কোৱা হয় এতিয়া এই সংসদীয় চৰকাৰক আৰু আন কিছুমান নামেৰে জনা যায় এটা হ'ল কেবিনেট গভৰ্ণমেণ্ট মন্ত্ৰীসভা পৰিচালিত চৰকাৰ ৰেচপনচিবল গভৰ্ণমেণ্ট আৰু ৱেষ্টমিনিষ্টাৰ মডেল অফ গভাৰ্মমেণ্ট এইবিলাক আৰু কিছুমান নাম তেনেহ'লে যদি কোৱা হয় যে কেবিনেট যিটো গভৰ্ণমেণ্ট সেইটো মানে আমি কি বুজি পাম পাৰ্লিয়ামেণ্টেৰী গভৰ্ণমেণ্ট বুজি পাম যিটো ৰেচপনচিবল গভমেণ্ট সেইটো মানে আমি পাৰ্লিয়ামেণ্টেৰী গভৰ্ণমেণ্ট বুজি পাম আৰু ৱেষ্ট মিনিষ্টাৰ মডেল অফ গভৰ্ণমেণ্ট বুলিলেও আমি সংসদীয় পদ্ধতিৰ চৰকাৰকে আমি বুজিম তেনেহ'লে যদি আপোনালোকক কেতিয়াবা দিয়ে যি কেবিনেট গভৰ্ণমেণ্ট তেনেহ'লে আপোনালোকে এই পাৰ্লিয়ামেণ্টেৰী গভৰ্ণমেণ্ট একে ৰেচপনচিবল গভৰ্ণমেণ্ট পাৰ্লামেণ্টেৰী গভৰ্ণমেণ্ট ৱেষ্টমিনিষ্টাৰ মডেল অফ গভৰ্ণমেণ্ট পাৰ্লিয়ামেণ্টেৰী গভৰ্ণমেণ্ট এই চাৰিটা একে গভৰ্ণমেণ্ট তেনেহ'লে আমি কি বুজি পালোঁ যে যিটো সংসদীয় পদ্ধতিৰ চৰকাৰ কাক বোলে যে যিখন চৰকাৰত কাৰ্যপালিকা আৰু বিধানমণ্ডলৰ মাজত সু সম্পৰ্ক থাকে এটা ভাল এটা সম্পৰ্ক থাকে তাক কোৱা হয় পাৰ্লিয়ামেণ্টেৰী বা সংসদীয় পদ্ধতিৰ চৰকাৰ আৰু এই ধৰণৰ চৰকাৰ ক'ত ক'ত আছে ব্ৰিটেইন ইংলেণ্ডত আছে ইণ্ডিয়া ভাৰতবৰ্ষত আছে কেনেডা কেনেডাত আছে আৰু জাপান জাপানত আছে তেনেহ'লে যদি কোৱা হয় যে ভাৰতবৰ্ষত কেনেকুৱা ধৰণৰ চৰকাৰ আছে সংসদীয় পদ্ধতিৰ চৰকাৰ আছে আমাৰ ভাৰতবৰ্ষত কেনেকুৱা পদ্ধতিৰ চৰকাৰ আছে সংসদীয় পদ্ধতিৰ চৰকাৰ আছে ব্ৰিটেইনত কেনেকুৱা পদ্ধতিৰ চৰকাৰ আছে সংসদীয় পদ্ধতিৰ চৰকাৰ আছে কেনেডাত কেনেকুৱা ধৰণৰ পদ্ধতিৰ চৰকাৰ আছে কেনেডাতো সংসদীয় পদ্ধতিৰ বা কেবিনেট গভৰ্ণমেণ্ট বা ৰেচপঞ্চিবল গভমেণ্ট বা ৱেষ্ট মিনিষ্টাৰ মডেল অফ গভৰ্ণমেণ্ট চৰকাৰ আছে এই গোটেইবিলাক একে আৰু জাপানতো কি আছে সংসদীয় পদ্ধতিৰ চৰকাৰ আছে এতিয়া আমি সংসদীয় পদ্ধতিৰ চৰকাৰৰ ফিচাৰ্চবোৰ আলোচনা কৰিম এই ফিচাৰ্চবোৰ যেতিয়া আমি আলোচনা কৰিম তেতিয়া আমি ভালকৈ বুজি পাম যে সংসদীয় পদ্ধতিৰ চৰকাৰ কেনেকুৱা যে আমি সংসদীয় পদ্ধতিৰ চৰকাৰ পালোঁ যে য'ত কাৰ্যপালিকা আৰু বিধানমণ্ডলৰ মাজত এটা ভাল এটা সম্পৰ্ক থাকে তাত সংসদীয় পদ্ধতিৰ চৰকাৰ বুলি কোৱা হয় ইয়াক কেবিনেট গভৰ্ণমেণ্ট বুলি কোৱা হয় ইয়াক ৰেচপনচিবল গভমেণ্ট বুলি কোৱা হয় ইয়াক ৱেষ্টমিনিষ্টাৰ মডেল অফ গভৰ্ণমেণ্ট বুলিও কোৱা হয় এতিয়া আমি বৈশিষ্ট্যবোৰ আলোচনা কৰোঁ পাৰ্লিয়ামেণ্টেৰী গভৰ্ণমেণ্টৰ বৈশিষ্ট্যবোৰ আলোচনা কৰোঁ প্ৰথম বৈশিষ্ট্য হৈছে ডুৱেল হেড ইয়াত দুই ধৰণৰ মুৰববী থাকিব দুইজন মুৰববী থাকিব এটা মুৰববী হ'ব নমিনেল এক্সিকিউটিভ নামমাত্ৰ কাৰ্যপালিকা আৰু এটা হ'ব ৰিয়েল এক্সিকিউটিভ প্ৰকৃত কাৰ্যপালিকা তেনেহ'লে যদি কোৱা হয় যে পাৰ্লিয়ামেণ্টেৰী গভৰ্ণমেণ্টত কেই ধৰণৰ মুৰববী থাকে দুই ধৰণৰ কি কি নমিনেল এক্সিকিউটিভ নামমাত্ৰ কাৰ্যপালিকা আৰু ৰিয়েল এক্সিকিউটিভ প্ৰকৃত কাৰ্যপালিকা এই যিটো নমিনেল এক্সিকিউটিভ ইয়াক ডিজিউৰ বা ট্ৰিটুলাৰ একজিকিউটিভ বুলি কোৱা হয় তেনেহ'লে নামমাত্ৰ কাৰ্যপালিকাৰ আন কিছুমান নাম কি কি আছে ডিজিউৰ বা ট্ৰিটুলাৰ একজিকিউটিভ ত্ৰিতুলাৰ মানেও নামমাত্ৰ কাৰ্যপালিকা ডিজোৰ মানেও নামমাত্ৰ কাৰ্যপালিকা নমিনেল এক্সিকিউটিভ মানেও নামমাত্ৰ কাৰ্যপালিকা একে আৰু এটা কাৰ্যপালিকা কি আছিল ৰিয়েল এক্সিকিউটিভ এই ৰিয়েল যিটো এক্সিকিউটিভ যিটো প্ৰকৃত কাৰ্যপালিকা আছিল ইয়াক কোৱা হ'ব ডিফেক্ট' একজিকিউটিভ তেনেহ'লে আমি ডিফেক্ট' এক্সিকিউটিভ বুলিলে আমি কি বুজিম ৰিয়েল একজিকিউটিভ তেনেহ'লে আমি প্ৰথমতে কি পালোঁ যে পাৰ্লিয়ামেণ্টেৰী গভৰ্ণমেণ্টত দুই ধৰণৰ মুৰববী থাকে দুইজন মুৰববী থাকে এটা হ'ল নামমাত্ৰ কাৰ্যপালিকা আৰু এটা হ'ল প্ৰকৃত কাৰ্যপালিকা আৰু এই নামমাত্ৰ কাৰ্যপালিকা কোন হ'ব নামমাত্ৰ কাৰ্যপালিকা হ'ব ৰাষ্ট্ৰপতি প্ৰেচিডেণ্ট তেনেহ'লে আমাৰ ভাৰতবৰ্ষৰ যিজন প্ৰেছিডেণ্ট আছে এই প্ৰেছিডেণ্টজনক বা ৰাষ্ট্ৰপতিজনক আমি কি বুলি জানো আমি নমিনেল একজিকিউটিভ বা নামমাত্ৰ কাৰ্যপালিকা বুলি জানো নাইবা ডিজিউৰ বুলি জানো নাইবা ট্ৰিটুলাৰ এক্সিকিউটিভ বুলি জানো আৰু যিজন প্ৰাইম মিনিষ্টাৰ আছে যিজন প্ৰধানমন্ত্ৰী আছে তেওঁক ৰিয়েল এক্সিকিউটিভ বুলি বা ডিফেক্ট' এক্সিকিউটিভ বুলি কোৱা হয় প্ৰকৃত কাৰ্যপালিকা বুলি কোৱা হয় আৰু এই যিজন ৰাষ্ট্ৰপতি ৰাষ্ট্ৰপতি হ'ল দেশৰ মুৰববী আৰু প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী হ'ল চৰকাৰৰ মুৰববী তেনেহ'লে আমি ইয়াতে কি কি পালোঁ যে দুইজন মুৰববী থাকিব নামমাত্ৰ কাৰ্যপালিকা নামমাত্ৰ কাৰ্যপালিকা কোন হ'ব ৰাষ্ট্ৰপতি আৰু প্ৰকৃত কাৰ্যপালিকা কণ হ'ব প্ৰাইম মিনিষ্টাৰ আৰু চৰকাৰৰ যিজন মুৰববী চৰকাৰৰ মুৰববী কণ হ'ব প্ৰধানমন্ত্ৰী যিহেতু প্ৰকৃত কাৰ্যপালিকা যে সংসদীয় পদ্ধতিৰ চৰকাৰত প্ৰকৃত কাৰ্যপালিকা কোন প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী সেইকাৰণে তেওঁক চৰকাৰৰ মুৰববী বুলি কোৱা হয় আৰু নামমাত্ৰ কাৰ্যবালিকা কোন আছিল প্ৰেছিডেণ্ট আছিল এই প্ৰেচিডেণ্টক কি বুলি কোৱা হ'ব নামমাত্ৰ কাৰ্যপালিকা বা ৰাষ্ট্ৰখনৰ মুৰব্বী তেনেহ'লে আপোনালোকক এনেকৈ সুধিব পাৰে যে ডিজুৰ একজিকিউটিভ কাক বুলি জনা যায় প্ৰেছিডেণ্ট এতিয়া ছাপ'জ ধৰক আমাৰ ভাৰতবৰ্ষত প্ৰেছিডেণ্ট আছে তেনেহ'লে ইংলেণ্ডততো প্ৰেছিডেণ্ট নাই তেনেহ'লে ইংলেণ্ডত কাক বুলি জনা যাব কিং বা কুইন তেওঁক কি জনা যাব এই কিং বা কুইনক নমিনেল এক্সিকিউটিভ বা ডিজোৰ বা ট্ৰিকুলাৰ এক্জিকিউটিভ বুলি জনা যায় আমাৰ ভাৰতবৰ্ষত ৰাষ্ট্ৰপতি আৰু য'ত ৰাষ্ট্ৰপতি নাই ত'ত কি থাকিব কুইন বা কিং থাকিব আৰু সেইজন হ'ব কি নমিনেল একজিকিউটিভ তাৰ পিছৰ বৈশিষ্ট্যটো হৈছে মেজৰিটি পাৰ্টি ৰুল এতিয়া মেজৰিটি পাৰ্টি ৰুল মানে কি যে যেতিয়া লোকসভাৰ ইলেকশ্যন হয় যিটো লয়াৰ হাউচ থাকে এই লয়াৰ হাউচত যিটো ইলেকশ্যন হয় লয়াৰ হাউচ ইলেকশ্যনত যিখন পলিটিকেল পাৰ্টি বা ৰাজনৈতিক দলে কি কৰে সংখ্যাগৰিষ্ঠতা লাভ কৰে যিটো লোকসভাৰ ইলেকশ্যন হয় যিটো লোকসভাৰ সাধাৰণ ইলেকশ্যন হয় এই ইলেকশ্যনত যিটো দলে যিটো ৰাজনৈতিক দলে সংখ্যাগৰিষ্ঠতা লাভ কৰে মেজৰিটি লাভ কৰে আৰু সেইটো দলে কি কৰিব চৰকাৰ গঠন কৰিব সেইটো মেজৰিটি পাৰ্টি ৰুল যিটো ৰাজনৈতিক দলে কি কৰিব মেজৰিটি লাভ কৰিব সেইটো দলে কি কৰিব চৰকাৰ গঠন কৰিব আৰু যদি কোনো দলে যদি মেজৰিটি লাভ নকৰে তেতিয়া কি কৰা হ'ব দুই বা তিনিটা দল মিলি কি কৰিব কোৱালিচন গভৰ্ণমেণ্ট বা মিত্ৰজোঁট হৈ কি কৰিব চৰকাৰ গঠন কৰিব তেনেহ'লে আমি কি কি পালোঁ যে বৈশিষ্ট্যৰ ভিতৰত ডুৱেল হেড দুইজন মুৰব্বী থাকিব আৰু মেজৰিটি পাৰ্টি ৰুল যে যিটো দলে সংখ্যাগৰিষ্ঠতা লাভ কৰিব সেই দলটোৱে কি কৰিব শাসন কৰিব আৰু তাৰপিছৰ বৈশিষ্ট্যটো হৈছে ডাবোল মেম্বাৰশ্বিপ এতিয়া ডাবোল মেম্বাৰশ্বিপ মানে কি যে দুই ধৰণৰ সদস্যতা থাকে কেনেকৈ যে যিবিলাক মিনিষ্টাৰ হয় যিবিলাক কাউঞ্চিল অফ মিনিষ্টাৰ থাকে যিটো মন্ত্ৰীসভা থাকে যিটো কেন্দ্ৰীয় মন্ত্ৰীসভা থাকে ইয়াৰ যিবিলাক সদস্য এই সদস্যবোৰ কি আমাৰ সংসদৰ সদস্য আৰু এক্সিকিউটিভ বা মন্ত্ৰীসভাৰো সদস্য তেনেহ'লে এজন মানুহ দুটা ঠাইৰ সদস্য হ'ল সেইকাৰণে ইয়াক কোৱা হৈছে ডাবল মেম্বাৰশ্বিপ যে সংসদৰ সদস্য আৰু একজিকিউটিভ যিটো মন্ত্ৰীসভা থাকে সেই মন্ত্ৰীসভাৰো সদস্য যে তেনেহ'লে কি যে সংসদীয় পদ্ধতিৰ চৰকাৰত কেনেকুৱা মেম্বাৰশ্বিপ থাকে ডুৱেল মেম্বাৰশ্বিপ থাকে যিবিলাক মিনিষ্টাৰ হওক যিবিলাক মন্ত্ৰীসভাৰ সদস্য হয় সেইবিলাকৰ দুই ধৰণৰ সদস্য থাকে দুই ধৰণৰ সদস্যতা থাকে এটা হ'ল বিধানসভাৰ সদস্য আৰু এটা হ'ল কাৰ্যপালিকাৰ সদস্য বা মন্ত্ৰীসভাৰ সদস্য তাৰপিছত হ'ল কলেক্টিভ ৰেচপঞ্চিবিলিটি কলেক্টিভ ৰেচপঞ্চিবিলিটি মানে হ'ল সাময়িক দায়বদ্ধতা এতিয়া সাময়িক দায়বদ্ধতা মানে কি এই যিটো কাউঞ্চিল অফ মিনিষ্টাৰ থাকে যিটো এক্সিকিউটিভ থাকে এই এক্সিকিউটিভটো কি যিটো লোকসভা থাকে এই লোকসভাৰ ওচৰত দায়বদ্ধ যে এই কাউন্সিল অফ মিনিষ্টাৰে যিটো ডিচিশ্যন ল'ব বা যিটো কাম কৰিব যে সেই কামটোৰ বাবে কি কৰিব লাগিব লোকসভাত তেওঁলোকে এন্সাৰ দিব লাগিব যদি লোকসভাৰ কোনো সদস্যই যদি প্ৰশ্ন কৰে সেই প্ৰশ্নটোৰ উত্তৰ দিয়াটো সিহঁতৰ কাৰণে মেণ্ডেটৰী বাধ্যতামূলক সেইকাৰণে কোৱা হৈছে কি কলেক্টিভ ৰেচপনচিবিলিটি আৰু এই যিটো মন্ত্ৰীসভা থাকে এই মন্ত্ৰীসভাটোৱে কি কৰে এটা টীম হিচাপে বা এটা দল হিচাপে কাম কৰে আৰু এই মন্ত্ৰীসভাৰ সদস্যসকলে যদি কোনো এজন মন্ত্ৰীক যদি পাৰ্টিকুলাৰলি কিবা এটা প্ৰশ্ন কৰা হয় যদি সেই মন্ত্ৰীজনে যদি এন্সাৰ দিব নোৱাৰে তেনেহ'লে এই মন্ত্ৰীসভাৰ সদস্যসকলে গোটেই মিলি যে সকলোৱে মিলি কি কৰিব লাগিব এন্সাৰ দিব লাগিব তাতে আৰু সিহঁতে সেইটোৱে যে এটা দল হিচাপে কাম কৰে আৰু সেই দলটোৱে কি লাগে একেলগে সাঁতুৰিব নহ'লে একেলগে ডুবি যাব সেইটোৱে কৈছে যিটো মন্ত্ৰীসভা থাকে যিটো কাউঞ্চিল অফ মিনিষ্টাৰ থাকে সিহঁতে এটা দল হিচাপে কাম কৰে আৰু সেই কাউন্সিল অফ মিনিষ্টাৰটো কি সংসদৰ ওচৰত জেনেৰেলি সংসদৰ ওচৰত দায়বদ্ধ কিন্তু পাৰ্টিকুলাৰলি বিশেষকৈ ক'ত দায়বদ্ধ যে যিটো লোকসভা থাকে তাতে দায়বদ্ধ এতিয়া ফৰ এক্সাম্পল যদি কাউঞ্চিল অফ মিনিষ্টাৰক যদি ৰাজ্যসভাৰ সদস্যসকলে যদি কিবা এটা প্ৰশ্ন কৰে সেই প্ৰশ্নৰ উত্তৰ দিয়াটো সিহঁতে বাধ্যতামূলক নহয় সিহঁতে উত্তৰটো দিব পাৰে নিদিব পাৰে কিন্তু যদি লোকসভাৰ সদস্যসকলে যদি কৰে তেনেহ'লে সেইটোৰ উত্তৰটো দিব লাগিব সেইটো কাৰণে দায়বদ্ধতা সেইটো কাৰণে তেওঁলোক দায়বদ্ধ ইয়াৰ পিছতো হ'ল কি লিডাৰ অফ প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰীৰ নেতৃত্ব যে নেতৃত্ব কোনে দিয়ে যে প্ৰধানমন্ত্ৰীয়ে কি কৰে নেতৃত্ব দিয়ে যিটো লিডাৰশ্বিপ যিটো ৰাজনৈতিক দল হওক যিটো পলিটিকেল পাৰ্টি হওক সেইটো নেতৃত্ব কোনে দিয়ে প্ৰধানমন্ত্ৰী দিয়ে যিটো কাউন্সিল অফ মিনিষ্টাৰ যিটো মন্ত্ৰীসভা আছে ইয়াৰ নেতৃত্ব কোনে দিয়ে প্ৰধানমন্ত্ৰী দিয়ে আৰু যিটো সংসদ বা পাৰ্লিয়ামেণ্ট ইয়াৰ নেতৃত্ব কোনে দিয়ে প্ৰাইম মিনিষ্টাৰে দিয়ে প্ৰধানমন্ত্ৰী দিয়ে তেনেহ'লে যদি আপোনালোকক কোৱা হয় যে সংসদীয় পদ্ধতিৰ চৰকাৰত সংসদৰ নেতৃত্ব কোনে প্ৰদান কৰে প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী বা ৰাজনৈতিক দলৰ নেতৃত্ব কোনে প্ৰদান কৰে সেইটো হ'ল প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী আৰু যিটো কাউন্সিল অফ মিনিষ্টাৰ এই কাউন্সিল অফ মিনিষ্টাৰ নেতৃত্ব কোনে প্ৰদান কৰে প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰীয়ে তাৰ পিছৰ বৈশিষ্ট্যটো হৈছে ডিজলিউচন অফ লয়াৰ হাউচ যিটো সংসদৰ যিটো নিম্ন সদন থাকে এই নিম্ন সদনটো কি কৰিব পাৰি ভংগ কৰিব পাৰি যে এইটো কোনে ভংগ কৰে এইটো প্ৰেছিডেণ্টে ভংগ কৰে যে যেতিয়া প্ৰধানমন্ত্ৰীয়ে কি কৰে যেতিয়া কি কৰে ৰিকমেণ্ড কৰে যেতিয়া প্ৰেছিডেণ্টক কয় যেতিয়া ৰাষ্ট্ৰপতিক কয় যে লয়াৰ হাউচটো কি কৰিব লাগে ভংগ কৰি দিব লাগে ডিজলিউচন কৰিব পাৰে যে ডিজলিউচন কৰিব লাগে তেতিয়া কি কৰিব পাৰে যে প্ৰধানমন্ত্ৰীৰ ৰিকমেণ্ডেশ্যন মতে কি কৰে যে ৰাষ্ট্ৰপতিয়ে ডিজলিউচন কৰিব পাৰে তেনেহ'লে আপোনালোকে এইটো মনত ৰাখিব যে যিটো লয়াৰ হাউচ থাকে সংসদৰ যিটো লয়াৰ হাউচ থাকে বা নিম্ন সদন থাকে ইয়াক কি কৰিব পাৰে সংসদীয় পদ্ধতিত ডিজলেশ্যন কৰিব পাৰে বা ভংগ কৰি দিব পাৰে কোনে ভংগ কৰে ৰাষ্ট্ৰপতিয়ে ব কৰে আৰু কাৰ ৰিকমেণ্ডেশ্যন মতে কৰে বা কাৰ এডভাইচ মতে কৰে প্ৰধানমন্ত্ৰীৰ এডভাইচ মতে প্ৰধানমন্ত্ৰীৰ ৰিকমেণ্ডেশ্যন মতে যে প্ৰধানমন্ত্ৰীয়ে যেতিয়া ৰাষ্ট্ৰপতিক কয় যে লয়াৰ হাউচটো কি কৰিব লাগে ভংগ কৰিব লাগে যিটো নিম্ন সদন থাকে এই নিম্ন সদনটো কি কৰিব লাগে ভংগ কৰি দিব লাগিব যে ভংগ কৰি দিব লাগে তেতিয়া ৰাষ্ট্ৰপতি কি কৰে সেইটো ভংগ কৰি দিয়ে তেনেহ'লে আপোনালোকক এনেকৈ সুধিব পাৰে যে যিটো নিম্নসদন থাকে ছাপ'জ ইণ্ডিয়াত নিৰ্ম সদন ক'ত লোকসভা এতিয়া আপোনালোকক এনেকৈ সুধিব পাৰে যে লোকসভা বা সংসদৰ নিৰ্ম সদন কোনে ভংগ কৰিব পাৰে যে কোনে ভংগ কৰিব পাৰে ৰাষ্ট্ৰপতিয়ে কাৰ ৰিকমেণ্ডেশ্যন মতে প্ৰধানমন্ত্ৰী বা প্ৰাইম মিনিষ্টাৰৰ ৰিক'মেণ্ডেশ্যন মতে এতিয়া তাৰ পিছৰ চৰকাৰটো হ'ল প্ৰেছিডেঞ্চিয়েল গভৰ্ণমেণ্ট এতিয়া প্ৰেছিডেঞ্চিয়েল গভৰ্ণমেণ্ট বা ৰাষ্ট্ৰপতিয় চৰকাৰ কাক বোলে এতিয়া ৰাষ্ট্ৰপতিয় চৰকাৰটো হ'ল যে ৰাষ্ট্ৰপতিয় চৰকাৰটো যে কি যিটো ছেপাৰেচন অৱ পাৱাৰ যে ক্ষমতাৰ যিটো পৃথিকীকৰণ যে এই ক্ষমতাৰ পৃথিকীকৰণৰ ওপৰত ভিত্তি কৰি ৰাষ্ট্ৰপতিয় চৰকাৰ কি কৰা হয় গঠন কৰা হয় তেনেহ'লে আপোনালোকক এনেকৈ সুধিব পাৰে যে ক্ষমতাৰ পৃথিকৰণৰ ওপৰত ভিত্তি কৰি কোনটো চৰকাৰ গঠন কৰা হয় সেইটো হ'ল ৰাষ্ট্ৰপতিয় চৰকাৰ বা এনেকৈ সুধিব পাৰে যে প্ৰেছিডেঞ্চিয়েল গভৰ্ণমেণ্ট বা ৰাষ্ট্ৰপতিয় চৰকাৰ কোনটো নীতিৰ ওপৰত বেছ কৰি গঠন কৰা হয় সেইটো হ'ব প্ৰিন্সিপল অফ ছেপাৰেচন অফ পাৱাৰ যিটো ক্ষমতাৰ যিটো পৃথিকীকৰণ যিটো নীতি সেইটোৰ ওপৰত ভিত্তি কৰি কি কৰা হয় গঠন কৰা হয় যে এই ক্ষমতাৰ পৃথিকীকৰণ মানে আমি কি বুজি পাওঁ চৰকাৰৰ যিটো অংগ আছে চৰকাৰৰ তিনিটা অংগ আছে এটা হ'ল লেজিচলেচাৰ আৰু এটা আছিল এক্সিকিউটিভ আৰু এটা আছিল কি জুডিচিয়াৰী এই তিনিটা যে অংগ আছিল এই অংগ তিনিটাৰ কি কৰা হৈছে কাম কেইটাৰ কি কৰা হৈছে বেলেগ বেলেগ কৰা হৈছে যে কোনেও কাৰো কামৰ মাজত হস্তক্ষেপ কৰিব নোৱাৰে কোনেও কাৰো কাম কণ্ট্ৰল কৰিব নোৱাৰে লেজিচলেচৰৰ কাম হ'ল কি যে জাষ্ট আইন প্ৰণয়ন কৰা এক্সিকিউটিভৰ কাম হ'ল কি জাষ্ট কি কৰা যিটো আইন প্ৰণয়ন কৰিছে সেই আইনটো কি কৰা কাৰ্যকৰী কৰা জুডিচিয়াৰী কি কৰে যিটো আইন পাছ কৰিছে বা যিটো আইন কাৰ্যকৰী কৰিছে সেই আইনটো সংবিধানমতে হয়নে নাই সেইটো কি কৰা ডিক্লেয়াৰ কৰা আৰু এই ৰাষ্ট্ৰপতিয় চৰকাৰত কি কৰা হৈছে এই ক্ষমতাটো কি কৰা হৈছে পৃথক কৰি দিয়া হৈছে আৰু এইটোক কোৱা হয় কি ক্ষমতাৰ পৃথকীকৰণ তেনেহ'লে যদি আপোনালোকক কোৱা হয় যে ৰাষ্ট্ৰপতিয় চৰকাৰত এক্সিকিউটিভ জুডিচিয়াৰী আৰু লেজিচলেচৰ এইবোৰ ইণ্ডিপেণ্ডেণ্ট হৈনে স্বাধীন হৈনে হয় কোনেও কাকো কি কৰিব নোৱাৰে নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেতিয়াহ'লে আমি কি পালোঁ যে যিটো ৰাষ্ট্ৰপতি চৰকাৰ থাকে এই ৰাষ্ট্ৰপতিয়ে চৰকাৰত এক্সিকিউটিভে জুডিচিয়াৰীক কণ্ট্ৰল কৰিব নোৱাৰে জুডিচিয়াৰীয়ে একজিকিউটিভক কণ্ট্ৰল কৰিব নোৱাৰে নাইবা একজিকিউটিভ আৰু জুডিচিয়েৰীয়ে লেজিচলেছাৰক কণ্ট্ৰল কৰিব নোৱাৰে কোনেও কাকো কণ্ট্ৰল কৰিব নোৱাৰে প্ৰত্যেকেই কি ইণ্ডিপেণ্ডেণ্ট আৰু এই ৰাষ্ট্ৰপতি চৰকাৰটোক কি ক্ষমতাৰ পৃথিকৰণৰ ওপৰত বৃত্তি কৰি গঠন কৰা হৈছে তেনেহ'লে আমি ৰাষ্ট্ৰপতি চৰকাৰ বুজি পালোঁ এতিয়াব আমি ৰাষ্ট্ৰপতি চৰকাৰৰ বৈশিষ্ট্যবোৰৰ বিষয়ে আলোচনা কৰোঁ এই ৰাষ্ট্ৰপতি চৰকাৰৰ প্ৰথম বৈশিষ্ট্যটো হৈছে ছিংগল হেড চাওক আমি সংসদীয় পদ্ধতিত কেই ধৰণৰ হেড পাইছিলোঁ দুই ধৰণৰ কিন্তু ৰাষ্ট্ৰপতিয় যিটো চৰকাৰ ইয়াত আমি কেইটা হেড পালোঁ এটা এই যিজন ৰাষ্ট্ৰপতি থাকিব বা প্ৰেছিডেণ্ট থাকিব তেওঁ যিটো ষ্টেট দেশখনৰ আৰু চৰকাৰৰ কি থাকিব মুৰব্বী হ'ব আমি সংসদীয় পদ্ধতিত পাইছিলোঁ কি যে তাতে দুটা হেড থাকিব ষ্টেটৰ হেডটো বেলেগ হ'ব আৰু গভাৰমেণ্ট বা চৰকাৰৰ হেডটো বেলেগ হ'ব কিন্তু ৰাষ্ট্ৰপতিয়ে চৰকাৰৰ এজনে হ'ব ওৱান এজনেই হ'ব তাৰপিছত বৈশিষ্ট্যটো হ'ল যে ছেপাৰেচন অফ পাৱাৰ সেই ছেপাৰেচন অফ পাৱাৰ মই ক'লোৱে যে কি চৰকাৰৰ যি তিনিটা অৰ্গান আছে লেজিচলেচৰ একজিকিউটিভ এণ্ড জুডিচিয়েৰী যে প্ৰত্যেকৰে কাম কি কৰা হৈছে ভাগ কৰি দিয়া হৈছে আৰু কোনেও কাকো কি কৰিব নোৱাৰে কণ্ট্ৰ'ল কৰিব নোৱাৰে প্ৰত্যেকজনেই কি ইণ্ডিপেণ্ডেণ্ট হয় ইয়াকে কি কৰা হয় ক্ষমতাৰ পৃথিকৰণ বুলি কোৱা হয় তাৰপিছত হ'ল ভিক্স টেনুৰ যে এটাক নিৰ্দিষ্ট কাৰ্যকাল দিয়া হৈছে যে ৰাষ্ট্ৰপতিয় চৰকাৰত যিজন ৰাষ্ট্ৰপতি থাকে এই ৰাষ্ট্ৰপতিৰ কাৰ্যকাল কেইবছৰ চাৰি বছৰ তেনেহ'লে আমি ৰাষ্ট্ৰপতিয় চৰকাৰ ফৰ এক্সাম্পল ক'ত আছে আমেৰিকাত আছে ইউ এচ এড আমেৰিকাত আছে এতিয়া এই আমেৰিকাৰ যিজন ৰাষ্ট্ৰপতি থাকে তেওঁৰ কাৰ্যকাল কেইবছৰ অৱলম্বী চাৰিবছৰ তেনেহ'লে আপোনালোকক এনেকৈ সুধিব পাৰে যে ৰাষ্ট্ৰপতিৰ চৰকাৰত ৰাষ্ট্ৰপতিৰ কাৰ্যকাল কেইবছৰ চাৰিবছৰ আৰু এই ৰাষ্ট্ৰপতিক কেৱল সংবিধান ভংগ কৰাৰ অপৰাধত কি কৰিব পাৰি তেওঁৰ পদৰ পৰা অপহৰণ কৰিব পাৰি বা আঁতৰাব পাৰি আৰু এইটো বহুত এটা কঠিন এটা কি আছে প্ৰচিডিঅ'ৰ আছে এই ৰাষ্ট্ৰপতিক যদি তেওঁৰ পদৰ পৰা অপহৰণ কৰিব লাগে তেনেহ'লে এইটো এটা বহুত এটা কঠিন এটা প্ৰচেছ আৰু এই কঠিন প্ৰচেছটো ইমান ইজিলি সেইটো পূৰণ নহয় এতিয়ালৈ আমেৰিকাৰ ৰাষ্ট্ৰপতিক এতিয়ালৈ এবাৰৰ কাৰণে কি কৰিব পৰা নাই আঁতৰাব পৰা নাই তেওঁৰ পদৰ পৰা এবাৰৰ কাৰণে কোনেও আঁতৰাব পৰা নাই আৰু সেইকাৰণে এইটো ইম্পচিবল বুলি ধৰিব পাৰি তেনেহ'লে যে ৰাষ্ট্ৰপতি চৰকাৰত আমি কি কি পালোঁ যে ছিংগল হেড এজন কি থাকে মুৰব্বী থাকে যে ৰাষ্ট্ৰ আৰু চৰকাৰৰ মুৰববী এজনে কোন ৰাষ্ট্ৰপতি আৰু চেপাৰেচন অফ পাৱাৰ যে যিটো চৰকাৰৰ যিটো অংগ থাকে যে তিনিটা যে অংগ থাকে লেজিচলেচাৰ এক্সিকিউটিভ এণ্ড জুডিচিয়াৰী ইহঁতৰ কামবিলাক বেলেগ বেলেগ আৰু প্ৰত্যেকটো অংগই কি ইণ্ডিপেণ্ডেণ্ট কোনেও কাকো নিয়ন্ত্ৰণ কৰিব বা কণ্ট্ৰ'ল কৰিব নোৱাৰে আৰু যিজন ৰাষ্ট্ৰপতি থাকে এই ৰাষ্ট্ৰপতিৰ কাৰ্যকালটো চাৰি বছৰ আৰু তেওঁক মাত্ৰ সংবিধান ভংগ কৰাৰ অপৰাধৰ কাৰণে কি কৰিব পাৰি তেওঁক আঁতৰাব পাৰি আৰু এইটো ইমান ইজি প্ৰচেছ নহয় এইটো ইম্পচিবল বুলি ক'ব পাৰি আৰু এই যিটো ৰাষ্ট্ৰপতিয় যিটো চৰকাৰ তাৰ যিটো সংবিধান থাকে সেইটো হ'ল ৰিজিট কনষ্টিটিউচন অনমনীয় অনমনীয় সংবিধান মানে কি যে যিটো সংবিধান থাকে এই সংবিধানটো আমি ইজিলি এমেণ্ডমেণ্ট কৰিব নোৱাৰি সংশোধন কৰিব নোৱাৰি ছাপ'জ ধৰা এই সংবিধানখন সংগোধন কৰিব লাগে কিবা সাল সলনি কৰিব লাগে এই যিটো ৰাষ্ট্ৰপতিয় চৰকাৰ এই ৰাষ্ট্ৰপতিয় চৰকাৰৰ যিটো সংবিধান থাকে এই সংবিধানখন ইমান ইজিলি আমি কি কৰিব নোৱাৰি এমেণ্ডমেণ্ট কৰিব নোৱাৰি এমেণ্ডমেণ্ট কৰিব নোৱাৰি সেইকাৰণে ইয়াক কি কোৱা হয় ৰিজিট কনষ্টিটিউচন বুলি কোৱা হয় আৰু তাৰপিছত হ'ল ফিক্স টেণ্ডাৰ অফ দ্য পাৰ্লিয়ামেণ্ট এতিয়া চাওক আমি যেতিয়া সংসদীয় পদ্ধতিৰ চৰকাৰ পাইছিলোঁ তেতিয়া আমি কি কৈছিলোঁ যে যিটো নিম্ন সদন থাকে যিটো সংসদৰ যিটো নিম্ন সদন থাকে তাক কি কৰিব পাৰে প্ৰেছিডেণ্ট কি কৰিব পাৰে ভংগ কৰিব পাৰে এতিয়া এক্সিকিউটিভ মানে কি আছিল তেতিয়া এই যিটো প্ৰধানমন্ত্ৰী আছিল প্ৰধানমন্ত্ৰী আৰু মন্ত্ৰীসভা ইহঁতে যদি এডভাইজ কৰে বা ৰিকমেণ্ড কৰে তেতিয়া ৰাষ্ট্ৰপতিয়ে ভংগ কৰিব পাৰে কিন্তু যিটো ৰাষ্ট্ৰপতিয় চৰকাৰ যিটো প্ৰেছিডেঞ্চিয়েল গভৰ্ণমেণ্ট ইয়াত কি কৰিব নোৱাৰে যিটো লেজিচলেচৰ থাকে একজিকিউটিভে কি কৰিব নোৱাৰে ভংগ কৰিব নোৱাৰে তেনেহ'লে আমি কি পালোঁ যে ৰাষ্ট্ৰপতিয় চৰকাৰত কি কৰিব নোৱাৰে পাৰ্লিয়ামেণ্ট যিটো থাকে যিটো সংসদ থাকে এই সংসদক কি কৰিব নোৱাৰে ভংগ কৰিব নোৱাৰে তেনে আপোনালোকক এনেকৈও দিব পাৰে যিটো ৰাষ্ট্ৰপতিৰ যিটো চৰকাৰ থাকে ইয়াত পাৰ্লিয়ামেণ্টক ভংগ কৰিব পাৰেনে নোৱাৰে আৰু এই পাৰ্লিয়ামেণ্টৰ টাৰ্মটো কি ফিক্স হয় ইয়াত পাঁচ বছৰৰ কাৰণে কি কৰা হয় ফাইভ ইয়াৰ্চৰ কাৰণে কি কৰা হয় নিৰ্বাচিত কৰা হয় এতিয়া চব আমি যিটো পাৰ্লিয়ামেণ্ট পালোঁ সেইটো হ'ল ফাইভ ইয়াৰ্চ আৰু যিটো ৰাষ্ট্ৰপতি আছিল বা প্ৰেছিডেণ্ট আছিল তাৰ কিমান আছিল ফ'ৰ ইয়াৰ্ছ এইবিলাক মনত ৰাখিব টাৰ্মবিলাক তাৰপিছততো হ'ল এক্সিকিউটিভ ৱৰ্কছ এজ এডভাইজাৰী এই যিটো ৰাষ্ট্ৰপতিৰ যিটো এক্সিকিউটিভ যিটো কাউঞ্চিল থাকে এই এক্সিকিউটিভৰ যিবিলাক মেম্বাৰ থাকে সিহঁতে যিটো এডভাইজ দিয়ে সেইটো ৰাষ্ট্ৰপতিয়ে মানিবও পাৰে নামানিবও পাৰে সেইটো ৰাষ্ট্ৰপতিৰ ইচ্ছা যে ৰাষ্ট্ৰপতিয়ে এইটো মানাটো বাধ্যতামূলক নহয় সেই এক্সিকিউটিভে কি কৰে জাষ্ট ৰাষ্ট্ৰপতিক এটা পৰামৰ্শহে দিব পাৰে এতিয়া ৰাষ্ট্ৰপতিৰ ইচ্ছা সেইটো তেওঁ মানিব পাৰে নামানিব পাৰে সেইকাৰণে কোৱা হয় যে একজিকিউটিভে কি কৰে ৰাষ্ট্ৰপতিয়ে চৰকাৰত একজিকিউটিভে জাষ্ট এটা এডভাইজৰী এটা অংগ হিচাপে কাম কৰে জাষ্ট সিহঁতে এটা এডভাইজৰী অংগ এটা অৰ্গান হিচাপে কাম কৰে তেনে আমি ৰাষ্ট্ৰপতিয়ে চৰকাৰত কি কি পালোঁ যে এজন হেড থাকে আৰু ক্ষমতা পৃথিকৰণ থাকে আৰু ফিক্স টেনুৰ যিটো যে এটা নিৰ্দিষ্ট কাৰ্যকাল থাকে আৰু সংবিধানখন কেনেকুৱা হয় ৰিজিট অনমনীয় তাৰ পিছৰ বৈশিষ্ট্যটো হ'ল কি যে সংসদৰে এটা কি থাকে এটা নিৰ্দিষ্ট কাৰ্যকাল থাকে সংসদৰ আৰু সেই সংসদটোক কি এক্সিকিউটিভ বা কাৰ্যপালিকাই ভংগ কৰিব নোৱাৰে আৰু কি আছিল যিটো কাৰ্যপালিকা যিটো মন্ত্ৰীসভা থাকে ৰাষ্ট্ৰপতিৰ আৰু এই ৰাষ্ট্ৰপতিৰ যিটো মন্ত্ৰীসভাৰ যিটো পৰামৰ্শ সেইটো ৰাষ্ট্ৰপতি মানিব পাৰে নামানিব পাৰে জাষ্ট এটা এডভাইজাৰী হিচাপেহে কাম কৰে তাৰ পিছৰ চৰকাৰটো হ'ল ইউনিটাৰী গভৰ্ণমেণ্ট এক কেন্দ্ৰীয় চৰকাৰ এতিয়া ইউনিটাৰী বা এক কেন্দ্ৰীয় চৰকাৰ বুলি আমি কি বুজি পাম যে এই ইউনিটেৰী গভৰ্ণমেণ্টত জাষ্ট এটাহে চেণ্ট্ৰেল বা ইউনিয়ন গভৰ্ণমেণ্ট থাকে জাষ্ট এটাহে চৰকাৰ থাকে ঠিক আছে আমি যে ইউনিটেৰী গভৰ্ণমেণ্টত কেই ধৰণৰ চৰকাৰ থাকে জাষ্ট এটাহে চৰকাৰ থাকে এটা ছিংগল এটাহে চৰকাৰ থাকে আৰু এই যিমানবোৰ ক্ষমতা এই ক্ষমতাটো কাৰ হাতত থাকে এই চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত থাকে যেনে আপোনালোকক এনেকৈ সুধিব পাৰে যে ইউনিটেৰী গভৰ্ণমেণ্টত কেই ধৰণৰ চৰকাৰ থাকে তাতে এক ধৰণৰ চৰকাৰ থাকে আৰু সকলো ক্ষমতা এই চৰকাৰটো বা এই যিটো চৰকাৰ থাকে এই চৰকাৰটো কোৱা কেন্দ্ৰীয় চৰকাৰ বা নাইবা চেণ্ট্ৰেল গভৰ্ণমেণ্ট নাইবা ইউনিয়ন গভৰ্ণমেণ্ট বুলি জনা যায় আৰু সকলো ক্ষমতা এই চৰকাৰটোৰ হাতত থাকে আৰু এই চৰকাৰটোৱে কি কৰিব পাৰে নিজৰ শাসনৰ সুবিধাৰ কাৰণে এডমিনিষ্ট্ৰেটিভ কনভিনিয়েঞ্চ শাসনৰ সুবিধাৰ কাৰণে কি কৰিব পাৰে কিছুমান স্থানীয় কিছুমান গৰ্ডৰ গঠন কৰিব পাৰে আৰু এই গোটবোৰ গোটেই কণ্ট্ৰল কৰিব যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা যিটো নেশ্যনেল গভৰ্ণমেণ্ট থাকে ইয়ে কণ্ট্ৰ'ল কৰিব সেইকাৰণে ইয়াত জাষ্ট এটাহে চৰকাৰ থাকে তেনেহ'লে আমি কি পালোঁ যিটো ইউনিটাৰী গভৰ্ণমেণ্ট থাকে এক কেন্দ্ৰীয় চৰকাৰ থাকে এক কেন্দ্ৰীয় তাৰমানে এটা কেন্দ্ৰত এটাহে চৰকাৰ থাকে এক কেন্দ্ৰীয় কেন্দ্ৰটোত কেইটা চৰকাৰ থাকে এটাহে চৰকাৰ থাকে এক কেন্দ্ৰীয় এয়া চাওক কি কৈছে এক কেন্দ্ৰীয় এক কেন্দ্ৰীয় এক যদি আমি এটা ভাগ কৰি দিওঁ ইয়াত কি হ'ব এক মানে এটা কেন্দ্ৰীয় মানে এটা কি থাকিব কেন্দ্ৰীয় চৰকাৰ থাকিব এক কেন্দ্ৰীয় তেনেহ'লে আমি কি বোলো যে ইউনিটেৰী গভৰ্ণমেণ্ট বা ইউনিটেৰী চৰকাৰত কি থাকে এটাহে কেন্দ্ৰীয় চৰকাৰ থাকে আৰু সকলো ক্ষমতা ইয়াৰ হাতত থাকে এই ইউনিটাৰী গভৰ্ণমেণ্ট ক'ত ক'ত আছে ব্ৰিটেইন ইংলেণ্ডত আছে ফ্ৰান্সত আছে জাপানত আছে ইটালীত আছে আৰু নেডাৰলেণ্ডত আছে ঠিক আছে আপোনালোকে এইকেইটা মনত ৰাখিব আপোনালোকে কেনেকৈ সুধিব পাৰে যে ইউনিটাৰী গভৰ্ণমেণ্ট ক'ত ক'ত আছে চাপ' ধৰক ব্ৰিটেইন ফ্ৰান্স জাপান ইটালী ইণ্ডিয়া এনেকৈ দিব আপোনালোকে এইকেইটা মনত ৰাখিব যে ক'ত ক'ত এক কেন্দ্ৰীয় বা ইউনিটেৰী গভৰ্ণমেণ্ট আছে এইকেইটা আপোনালোকে মনত ৰাখিব এইকেইটা মনত ৰাখিব এতিয়া বলক আমি ইউনিটেৰী গভৰ্ণমেণ্ট বা এই কেন্দ্ৰীয় চৰকাৰৰ বৈশিষ্ট্যবোৰৰ বিষয়ে আমি আলোচনা কৰোঁ বৈশিষ্ট্য যে প্ৰথম বৈশিষ্ট্যটো হ'ল যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট থাকিব আমি পালোঁৱেই যে যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট থাকিব এই সকলো ক্ষতা এই চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত থাকিব তেনেহ'লে চেণ্ট্ৰেল গভৰ্ণমেণ্টটোৰ হাতত যদি সকলো ক্ষমতা থাকে তেনেহ'লে চেণ্ট্ৰেল গভৰ্ণমেণ্টটো ষ্ট্ৰং হ'বনে নাই শক্তিশালী হ'ব সেইকাৰণে কি কোৱা হয় যে এটা ষ্ট্ৰং চেণ্ট্ৰেল গভৰ্ণমেণ্ট থাকিব এটা শক্তিশালী কেন্দ্ৰীয় চৰকাৰ থাকিব আৰু তাৰপিছতো হ'ল যে এই যিটো ইউনিটাৰী গভৰ্ণমেণ্ট এই ইউনিটাৰী গভৰ্ণমেণ্টৰ যিটো সংবিধান সেইটো ৰিটাৰ্ণ লিখিত হ'ব পাৰে বা আন ৰিটাৰ্ণ অলিখিত হ'ব পাৰে তেনেহ'লে যদি কোৱা হয় যে ইউনিটাৰী গভৰ্ণমেণ্টৰ যিটো সংবিধান থাকে এই সংবিধানখন লিখিত নে অলিখিত যে এক কেন্দ্ৰীয় বা ইউনিটাৰী গভৰ্ণমেণ্টৰ সংবিধানখন কি ৰিটাৰ্ণ হ'ব পাৰে বা আনৰিটাৰ্ণ লিখিত হ'ব পাৰে বা অলিখিত হ'ব পাৰে আপোনালোকে এইটো মনত ৰাখিব যে ৰিটাৰ্ণ হ'ব পাৰে নাইবা আন এটি নহ'ব পাৰে তাৰপিছতটো হ'ল ফ্লেক্সিবল কনষ্টিটিউচন যিটো ইউনিটাৰী যিটো গভাৰমেণ্ট ইয়াৰ যিটো কনষ্টিটিউচন থাকে এইটো হ'ল ফ্লেক্সিবল ইয়াৰ যিটো সংশোধন পদ্ধতি সেইটো আমি কি কৰিব পাৰি ইজিলি সংশোধন কৰিব পাৰি যিটো সংবিধান থাকে এই সংবিধানখন আমি ইজিলি এমেণ্ডমেণ্ট কৰিব পাৰি ইজিলি এইটো ইমান এটা কঠিন এটা সাধাৰণ সংখ্যাগৰিষ্ঠ পালে কি হয় এইটো এমেণ্ডমেণ্ট কৰিব পাৰি যে ফ্লেক্সিবল কনষ্টিটিউচন মানে কি যে সহজে সংশোধন কৰিব পাৰি ইয়াৰ কাৰণে কঠিন প্ৰচিডিউৰ ফ'ল' কৰিব নালাগে বা মানি চলিব নালাগে জাষ্ট এটা সংখ্যাগৰিষ্ঠতা লাভ কৰিবলৈ কি কৰিব পাৰি সংবিধানখন আমি সংশোধন কৰিব পাৰি এই ধৰণৰ চৰকাৰত তেনেহ'লে আমি কি কি পালোঁ যে এটা কি থাকিব ষ্ট্ৰং চেণ্ট্ৰেল গভৰ্ণমেণ্ট থাকিব এটা শক্তিশালী কেন্দ্ৰীয় চৰকাৰ থাকিব ক'ত ইউনাইটেৰী গভৰ্ণমেণ্টত আৰু ইউনাইটেৰী গভৰ্ণমেণ্টৰ যিটো সংবিধান থাকিব সেইটো ৰিটাৰ্ণ হ'ব পাৰে বা অলিখিত হ'ব পাৰে এতিয়া যদি কোৱা হয় যে আনৰিটেন কনষ্টিটিউচন ক'ত আছে ক'ত আছে ব্ৰিটেইন ব্ৰিটেইনত আছে ব্ৰিটেইনত আছে ইউ কে বা ইংলেণ্ড একে আনৰিটেন কনষ্টিটিউচন আপোনালোকে এইটো দিব পাৰে যে আনৰিটেন কনষ্টিটিউচন ক'ত আছে ব্ৰিটেইনত আছে ইংলেণ্ডত আছে আৰু ফ্লেক্সিবল ক'লোৱে যে এই সংবিধানখন সহজে সংশোধন কৰিব পাৰি যে ইউনিফৰ্মিটি অফ ল যে ইয়াত মাত্ৰ কি থাকে এটাই চৰকাৰ থাকে তেনেহ'লে যদি এটা চৰকাৰে কি কৰে বা এটা লেজিশ্লেচৰে যদি কি কৰে যদি ল পাছ কৰে তেনেহ'লে গোটেই দেশৰ কাৰণে সেই ল'টো প্ৰযোজ্য হ'ব নে নাই হ'ব তেনেহ'লে সেই ল'টো একে হ'বনে নাই ইউনিফৰ্মিটি অফ ল' এক ধৰণৰ কি থাকে আইন কানুন থাকে যিহেতু এটা চেণ্ট্ৰেল গভমেণ্ট থাকে আৰু এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টে কি কৰে গোটেই দেশখনৰ কাৰণে আইন প্ৰণয়ন কৰে তেনেহ'লে আইন প্ৰণয়নবোৰ একে হ'ব নে নাই সেইটো কোৱা হৈছে যে যুক্ত ইউনিটারি গভর্নমেন্ট থাকে যে এক ধরনের আইন কানুন প্রচলিত হয় বা প্রচলন করা হয় কারণটা কি যে ইয়ার সরকার এটা আর কি করে আইন প্রণয়ন করে গোটেই দেশের কারণে আইন প্রণয়ন করে এটা সরকার কারণে ইয়ার মাজ কি থাকে আইন প্রণয়নের বড় মানুষ কি থাকে মিল থাকে এক ধরনের সাদৃশ্য থাকে ইউনিফর্মিটি অফ ল পিছত হল সিঙ্গল সিটিজেনশিপ একক নাগরিকত্ব এটা নাগরিকত্ব থাকে এই যিটো ইউনিটাৰী গভৰ্ণমেণ্ট এই ইউনিটেৰী গভৰ্ণমেণ্টত এক ধৰণৰ নাগৰিকত্ব প্ৰদান কৰা হয় তেনেহ'লে আপোনালোকক এনেকৈ সুধিব পাৰে যে ইউনিটেৰী গভৰ্ণমেণ্টত কেই ধৰণৰ নাগৰিকত্ব থাকে এক ধৰণৰ নাগৰিকত্ব থাকে তেনেহ'লে আমাৰ দেশৰ আমাৰ যিবিলাক মানুহ আছে এই মানুহবিলাকৰ ওচৰত এটা নাগৰিকত্ব আছে ফৰ এক্সাম্পল যে আমি কি ভাৰতীয় সেইটোক কোৱা হয় কি যে ওৱান চিটিজেনশ্বিপ সেইটোক কি কোৱা হয় একক নাগৰিকত্ব যে সেই যিবিলাক নাগৰিক থাকে সেই নাগৰিকবিলাকৰ ওচৰত একটাইহে নাগৰিকত্ব থাকে সেইকাৰণে কি কোৱা হৈছে যিটো ইউনিটাৰী গভৰ্ণমেণ্ট থাকে বা এক কেন্দ্ৰীয় চৰকাৰ থাকে ইয়াত কেই ধৰণৰ নাগৰিকত্ব থাকে এক ধৰণৰ নাগৰিকত্ব থাকে এটাহে নাগৰিকত্ব থাকে আপোনালোকে এইটো মনত থাকিব যে ইউনিটাৰী গভৰ্ণমেণ্টত কেই ধৰণৰ নাগৰিকত্ব থাকে এক ধৰণৰ তাৰপিছত হ'ল উইক জুডিচিয়াৰী যিটো ন্যায়পালিকা থাকে সেইটো বহুত দুৰ্বল কেনেকৈ দুৰ্বল ছাপ'জ ধৰক যিটো চৰকাৰ থাকে বা যিটো পাৰ্লিয়ামেণ্ট থাকে সেই পাৰ্লিয়ামেণ্টে কি কৰে এটা ল পাছ কৰিলে সেই লটো এই জুডিচিয়াৰীয়ে বা ন্যায়পালিকাই কি কৰিব নোৱাৰে আনকনষ্টিটিউচনেল বা অসাংবিধানিক বুলি ঘোষণা কৰিব নোৱাৰে যিটো আইন সংসদে যিটো আইন পাছ কৰে সেই আইনটোক কেতিয়াও জুডিচিয়াৰীয়ে কি কৰিব নোৱাৰে আনকনষ্টিটিউচনেল বুলি ডিক্লেয়াৰ কৰিব নোৱাৰে তেনেহ'লে আমি এইটোৰ পৰা আমি কি বুজি পাওঁ যে সংসদৰ ওচৰত ইমানেই পাৱাৰ থাকে কি সিহঁতে যিকোনো ধৰণৰ ল পাছ কৰিব পাৰে ইয়াতে জুডিচিয়েৰীয়ে এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব নোৱাৰে সেইকাৰণে কোৱা হৈছে উইক জুডিচিয়েৰী দুৰ্বল ন্যায়পালিকা তেনেহ'লে যদি কোৱা হয় যে কোন ধৰণৰ চৰকাৰত দুৰ্বল ন্যায়পালিকা থাকে ইউনিটেৰী গভৰ্ণমেণ্ট তাৰপিছতো হ'ল ন' ছেপাৰেচন অফ পাৱাৰ যে যিটো এক কেন্দ্ৰীয় যিটো চৰকাৰ ইয়াতে ক্ষমতা পৃথকীকৰণৰ নীতি প্ৰয়োগ কৰা নাই যেনেকৈ আমাৰ কি আছিল যিটো আমাৰ ৰাষ্ট্ৰপতিয় চৰকাৰ আছিল সেই ৰাষ্ট্ৰপতিয়ে চৰকাৰ কি কৰিছিল ক্ষমতাৰ পৃথিকৰণ কি কৰিছিল ফ'ল' কৰিছিল আমাৰ ইউনিটাৰী গভৰ্ণমেণ্টত কি কৰা নাই ক্ষমতাৰ পৃথিকৰণ নীতি প্ৰয়োগ কৰা নাই আপোনালোকে এইটো মনত ৰাখিব যে ইউনিটেৰী গভৰ্ণমেণ্টত ছেপাৰেচন অফ পাৱাৰ প্ৰয়োগ কৰিছেনে ইয়াতে প্ৰয়োগ কৰা নাই এতিয়া তাৰ পিছৰ চৰকাৰটো হ'ল ফেডাৰেল গভৰ্ণমেণ্ট এতিয়া ফেডাৰেল গভৰ্ণমেণ্ট মানে কি যুক্তৰাষ্ট্ৰীয় চৰকাৰ এতিয়া যুক্তৰাষ্ট্ৰীয় চৰকাৰে কাক বোলে যে যুক্তৰাষ্ট্ৰীয় চৰকাৰটো হ'ল কি যে তাতে কি থাকিব দুই ধৰণৰ চৰকাৰ থাকিব আমি ইউনিটাৰী গভৰ্ণমেণ্টত কি পাইছিলোঁ তাতে এক ধৰণৰ চৰকাৰ আৰু ফেডাৰেল গভৰ্ণমেণ্টত কেই ধৰণৰ চৰকাৰ থাকিব দুই ধৰণৰ চৰকাৰ থাকিব এটা হ'ল ষ্টেট গভৰ্ণমেণ্ট আৰু এটা হ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্ট নাইবা ইউনিয়ন গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্ট নাইবা ইউনিয়ন গভৰ্ণমেণ্ট এতিয়া চাওক ষ্টেট লেভেলত যিটো গভৰ্ণমেণ্ট থাকিব এইটো ক'ব ষ্টেট গভৰ্ণমেণ্ট আৰু যিটো চেণ্ট্ৰেল লেভেলত থাকিব সেইটো হ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্ট নাইবা ইউনিয়ন গভৰ্ণমেণ্ট তেনেহ'লে যদি কোৱা হয় যিটো যুক্তৰাষ্ট্ৰীয় যিটো চৰকাৰ তাতে কেই ধৰণৰ চৰকাৰ থাকিব দুই ধৰণৰ চৰকাৰ থাকিব আৰু কনষ্টিটিউচনে কি কৰিব এই দুই ধৰণৰ চৰকাৰৰ মাজত কি কৰিব ক্ষমতাটো ভাগ কৰি দিব যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্ট আছে এই ষ্টেট আৰু চেণ্ট্ৰেল গভমেণ্টৰ মাজত কি কৰিব ক্ষমতাটো ভাগ কৰি দিব এইটো হ'ল কি ফেডাৰেল গভৰ্ণমেণ্ট আৰু ফেডাৰেল গভৰ্ণমেণ্ট ক'ত ক'ত আছে ইউ এছ এ আৰু এই ইউ এছ এ হ'ল ফেডাৰেল গভমেণ্টৰ জন্মভূমি আমেৰিকা হ'ল যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ গৃহভূমি তাৰমানে ইয়াতে পোনপ্ৰথমবাৰৰ বাবে কি কৰা হৈছিল যুক্তৰাষ্ট্ৰীয় চৰকাৰ আৰম্ভ কৰা হৈছিল তাৰমানে আপোনালোকক এনেকৈ ক'ব পাৰে যুক্তৰাষ্ট্ৰীয় চৰকাৰ পোনপ্ৰথমতে ক'ত ষ্টাৰ্ট কৰা হৈছিল বা আৰম্ভ কৰাইছিল সেইটো হ'ব ইউ এছ এ আমেৰিকা এতিয়া বোলক আমি যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ আমি বৈশিষ্ট্যবোৰ আলোচনা কৰোঁ এতিয়া যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ প্ৰথম বৈশিষ্ট্য হ'ল ডুৱেল পলিটিঅৰ গভাৰমেণ্ট ইয়াতে কি হ'ব ইয়াতে দুই ধৰণৰ চৰকাৰ থাকিব যুক্তৰাষ্ট্ৰীয় চৰকাৰত কেই ধৰণৰ চৰকাৰ থাকিব দুই ধৰণৰ এটা হ'ব চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু এটা ষ্টেট গভমেণ্ট আগতে আমি পালোঁৱেই যুক্তৰাষ্ট্ৰীয় চৰকাৰত কেই ধৰণৰ চৰকাৰ থাকিব দুই ধৰণৰ তেনে আপোনালোকে এইটো মনত ৰাখিব যে ইউনিটাৰী গভৰ্ণমেণ্টত কেই ধৰণৰ এক ধৰণৰ যুক্তৰাষ্ট্ৰীয় চৰকাৰত দুই ধৰণৰ তাৰপিছত হ'ল কি ডিভিজন অফ পাৱাৰ যে যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ যিটো কনষ্টিটিউচন বা সংবিধান এই সংবিধানে কি কৰিছে এই দুই ধৰণৰ চৰকাৰৰ মাজত যিটো পাৱাৰ যিটো ক্ষমতা ক্ষমতাটো কি কৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্যিক চৰকাৰৰ মাজত কি কৰিছে ভাগ কৰি দিছে ডিভিজন অফ পাৱাৰ তেনেহ'লে আমি কি কি পালোঁ যে যুক্তৰাষ্ট্ৰীয় চৰকাৰত দুই ধৰণৰ চৰকাৰ থাকিব এটা হ'ব ৰাজ্যিক চৰকাৰ আৰু এটা হ'ব কেন্দ্ৰীয় চৰকাৰ আৰু এই কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্যিক চৰকাৰৰ মাজত কি কৰিছে সংবিধানে ক্ষমতাটো ভাগ কৰি দিছে তাৰপিছত হ'ল ছেপাৰেচন অৱ পাৱাৰ ক্ষমতাৰ পৃথিকীকৰণ এতিয়া ক্ষমতাৰ পৃথকীকৰণ মানে কি যে চৰকাৰৰ যি তিনিটা অংগ আছে এটা হ'ল লেজিচলেচৰ একজিকিউটিভ আৰু জুডিচিয়েৰী বিধানমণ্ডল কাৰ্যপালিকা আৰু ন্যায়পালিকা ইয়াৰ মাজত যিটো ক্ষমতা এই ক্ষমতাবোৰ কি কৰি দিয়া হৈছে পৃথক পৃথক কৰি দিয়া হৈছে প্ৰত্যেকটো অংগই কি ইণ্ডিপেণ্ডেণ্ট স্বাধীন কোনেও কাকো কি কৰিব নোৱাৰে কণ্ট্ৰল বা নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেনেহ'লে আমি কি কি পালোঁ যে ফেডাৰেল গভৰ্ণমেণ্টৰ কি কি বৈশিষ্ট্য হ'লোঁ ডুৱেল পলিটি বা গভৰ্ণমেণ্ট দুই ধৰণৰ চৰকাৰ থাকিব কি কি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্যিক চৰকাৰ তাৰপিছত কি হ'ল যে এই চৰকাৰ দুটাৰ মাজত ক্ষমতাটো কি কৰা হ'ব ভাগ কৰি দিয়া হ'ব তাৰপিছতো হ'ল কি ছেপাৰেচন পাৱাৰ যে চৰকাৰৰ তিনিটা যে অংগ আছে এটা হ'ল লেজিচলেচাৰ বিধানমণ্ডল একজিকিউটিভ কাৰ্যপালিকা জুডিচিয়াৰী ন্যায়পালিকা এইহঁতৰ ক্ষমতাবোৰ কি কৰা হ'ব ভাগ কৰি দিয়া হ'ব পৃথক কৰি দিয়া হ'ব আৰু ইহঁতে প্ৰত্যেকটো প্ৰত্যেকৰ পৰা কি থাকিব ইণ্ডিপেণ্ডেণ্ট স্বাধীন কোনেও কাকো নিয়ন্ত্ৰণ কৰিব নোৱাৰে সেইটো কোৱা হৈছে জুডিচিয়েৰী ইনডিপেণ্ডেণ্ট হ'ব ক'ৰ পৰা একজিকিউটিভ আৰু লেজিশ্লেচৰৰ পৰা এতিয়া এই লেজিশ্লেশ্বৰক কি এক্সিকিউটিভ আকৌ কণ্ট্ৰল কৰিব নোৱাৰে আকৌ একজিকিউটিভক লেজিশ্লেশৰে কণ্ট্ৰল কৰিব নোৱাৰে আৰু লেজিশ্লেশ্বৰক এক্সিকিউটিভ কণ্ট্ৰল কৰিব নোৱাৰে এইটো হ'ল কি ছেপাৰেচন অফ পাৱাৰ ক্ষমতাৰ পৃথিকীকৰণ তাৰপিছত হ'ল কি ৰিটেন কনষ্টিটিউচন এই যিটো ফেডাৰেল গভৰ্ণমেণ্ট বা যুক্তৰাষ্ট্ৰীয় যিটো চৰকাৰ ইয়াৰ সংবিধানখন লিখিত হ'বই লাগিব তেনেহ'লে আমি কি পাইছিলোঁ যিটো ইউনিটেৰি গভৰ্ণমেণ্ট আছিল সেই ইউনিটেৰী গভৰ্ণমেণ্টৰ সংবিধানখন লিখিত হ'লেও হ'ব নাইবা অলিখিত হ'লেও হ'ব বাট যিটো যুক্তৰাষ্ট্ৰীয় যিটো চৰকাৰ পালোঁ ইয়াতে যিটো সংবিধান আছে সেই সংবিধানটো লিখিত হ'বই লাগিব মাষ্ট বি তেনেহ'লে আপোনালোকে এইটো মনত ৰাখিব যে যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ সংবিধানখন লিখিত হ'বই লাগিব মাষ্ট বি ৰিটাৰ্ণ লিখিত হ'বই লাগিব তাৰপিছত হ'ল ৰিজিট কনষ্টিটিউচন অনমনীয় যে যিটো যুক্তৰাষ্ট্ৰীয় চৰকাৰ ইয়াৰ সংবিধানখন কেনেকুৱা হ'ব লাগিব ৰিজিট কনষ্টিটিউচন হ'ব লাগিব কেনেকুৱা যিটো অনমনীয় যে ইয়াক সহজে কি কৰিব নোৱাৰে এমেণ্ডমেণ্ট বা সংশোধন কৰিব নোৱাৰে ৰিজিট আৰু এই যিটো এমেণ্ডমেণ্ট যিটো প্ৰচিডিউৰ কনষ্টিটিউচনৰ যিটো এমেণ্ডমেণ্ট বা সংশোধন কৰা প্ৰচিডিউৰ এইটো সংবিধানে কি কৰিছে বৰ্ণনা কৰিছে সংবিধানত লিখা হৈছে এইটো হ'ল ৰিজিট কনষ্টিটিউচন ইয়াক ইজিলি কি কৰিব নোৱাৰি সংশোধন কৰিব নোৱাৰি তাৰপিছত কোৱা হৈছে কি ইণ্ডিপেণ্ডেণ্ট জুডিচিয়েৰী এই যিটো জুডিচিয়েৰী থাকিব এই জুডিচিয়েৰীটো কি হ'ব বিধানমণ্ডল আৰু কাৰ্যপালিকাৰ পৰা কি কৰা হ'ব স্বাধীন হ'ব বিধানমণ্ডল আৰু কাৰ্যপালিকাই কি কৰিব নোৱাৰে জুডিচিয়েৰী কেতিয়াও কণ্ট্ৰ'ল কৰিব নোৱাৰে এইটো সেইটো হ'ল কি ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী তেনেহ'লে আমি ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী মানে কি বুজি পালোঁ যে এক্সিকিউটিভ আৰু লেজিচলেচাৰ বিধানমণ্ডল এই দুটাই কি কৰিব নোৱাৰে যিটো জুডিচিয়াৰী থাকে বা ন্যায়পালিকা থাকে ইয়াক কণ্ট্ৰল কৰিব নোৱাৰে সেইটো হ'ল কি ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী স্বাধীন ন্যায়পালিকা তাৰপিছত হ'ল কি ডুৱেল চিটিজেনশ্বিপ যে ডুৱেল চিটিজেনশ্বিপ মানে কি ডুৱেল চিটিজেনশ্বিপ মানে হ'ল ইয়াত দুই ধৰণৰ নাগৰিকত্ব থাকিব যিবিলাক জনসাধাৰণ থাকিব বা যিবিলাক জনগণ থাকিব এই জনসাধাৰণৰ ওচৰত কি কৰা হ'ব দুই ধৰণৰ নাগৰিকত্ব দিয়া হ'ব এতিয়া কি কি নাগৰিকত্ব থাকিব এটা হ'ল নেশ্যনেল এটা হ'ব ৰাষ্ট্ৰীয় পৰ্যায়ত যে প্ৰথমতে কি হ'ব দেশখনৰ নাগৰিকত্ব হ'ব ফৰ এক্সাম্পল চাপ'জ ধৰা আমেৰিকাৰ মানুহক যদি সোধা হয় যে সিহঁতৰ ওচৰত কেই ধৰণৰ নাগৰিকত্ব আছে দুই ধৰণৰ নাগৰিকত্ব আছে প্ৰথমতে সিহঁতে ক'ব কি যে আমি আমেৰিকানবাসী আমি আমেৰিকাৰ নাগৰিক তাৰপিছত কি ক'ব যে সিহঁতে যিটো ৰাজ্যৰ বিলংছ কৰে বা যিটো ৰাজ্যৰ পৰা সিহঁতে আহিছে সেই ৰাজ্যৰ নাগৰিক বুলি ক'ব তেনেহ'লে যদি কোৱা হয় যে ফেডাৰেল গভৰ্ণমেণ্টত কেই ধৰণৰ নাগৰিকত্ব থাকে দুই ধৰণৰ কি কি এটা হ'ল ৰাষ্ট্ৰীয় নাগৰিকত্ব আৰু এটা হ'ল ৰাজ্যিক নাগৰিকত্ব যে ৰাজ্যখনৰ এটা নাগৰিকত্ব পায় আৰু এটা কি আৰু এটা পায় ৰাষ্ট্ৰীয় পৰ্যায়ত এতিয়া চাপোজ ধৰা আমাৰ যদি ভাৰতবৰ্ষত যদি দুই ধৰণৰ নাগৰিকত্ব থাকিলে তেনেহ'লে প্ৰথমতে আমি ক'লো হয় কি যে আমি অসমৰ নাগৰিক আৰু আমি ভাৰতৰ নাগৰিক তেনেহ'লে দুটা নাগৰিকত্ব হ'ল কিন্তু ভাৰতবৰ্ষত কেই ধৰণৰ নাগৰিকত্ব আছে ছিংগল চিটিজেনশ্বিপ আছে এক ধৰণৰ নাগৰিকত্ব আছে ছিংগল কিন্তু আমেৰিকাত কেই ধৰণৰ নাগৰিকত্ব আছে দুই ধৰণৰ কি কি নেশ্যনেল চিটিজেনশ্বিপ ৰাষ্ট্ৰীয় নাগৰিকত্ব আৰু ষ্টেট চিটিজেনশ্বিপ ৰাজ্যিক নাগৰিকত্ব তাৰ পিছৰ বৈশিষ্ট্যটো হ'ল কি ছুপ্ৰিমেচি অৱ দ্য কনষ্টিটিউচন এতিয়া চুপ্ৰিমেচি অফ দ্য কনষ্টিটিউচন মানে কি চুপ্ৰিমেচি অফ দ্য কনষ্টিটিউচন মানে হ'ল যে যিটো কনষ্টিটিউচন থাকিব এই কনষ্টিটিউচনটোৱেই হ'ব কি ছুপ্ৰিম লাগৰ যিমানেই হওক বা যিয়েই হওক তেওঁ কি হ'ব নোৱাৰিব কনষ্টিটিউচনৰ ওপৰত নহয় তেওঁ কনষ্টিটিউচনৰ তলত সেই কনষ্টিটিউচনটো কি কৰিব লাগিব চবে ফ'ল' কৰিব লাগিব মানিব লাগিব সেইটো হ'ল ছুপ্ৰিমেচি অফ দ্য কনষ্টিটিউচন যিটো যুক্তৰাষ্ট্ৰীয় যিটো চৰকাৰ তাৰ কনষ্টিটিউচন ওপৰত কোনেও নহয় এতিয়া ৰাষ্ট্ৰপতি হওক বা সংসদে হওক বা নেপালী হওক যিয়ে হওক প্ৰত্যেকজনে কি কৰিব লাগিব কনষ্টিটিউচনটো মানিব লাগিব এই কনষ্টিটিউচনটো হ'ল বা হাইষ্ট লিটিউচনৰ তলত চবেই ওপৰত কোনেও নহয় তাৰ পিছৰ বৈশিষ্টটো হ'ল কি বাই কেমেৰেলিজম এতিয়া বাই কেমেৰেলিজম মানে কি এতিয়া বাই বাই মানে হ'ল কি টু বাই মানে হ'ল টু মানে দুই বাই মানে হ'ল টু দুই এতিয়া কেমেৰেল এতিয়া কেমেৰেল মানে হ'ল সদন সদন তেনেহ'লে কি বুজি পালো আমি যে যিটো পাৰ্লিয়ামেণ্ট থাকিব এই পাৰ্লিয়ামেণ্টৰ কেইটা সদন থাকিব দুটা সদন থাকিব যিটো যুক্তৰাষ্ট্ৰীয় যিটো চৰকাৰ এই চৰকাৰত যিটো পাৰ্লিয়ামেণ্ট বা যিটো সংসদ থাকিব এই সংসদটো কেইটা সদন থাকিব লাগিব দুটা সদন থাকিব লাগিব আৰু সেই দুটা সদন থাকিলে তাক কি কোৱা হয় বাই কেমেৰেলিজম বুলি কোৱা হয় এতিয়া পলোৱে আমি বাই মানে টু আৰু কেমেৰেল মানে কি সদন দুই ধৰণৰ সদন থাকিব লাগিব তেনেহ'লে আপোনালোকক এনেকৈ সুধিব পাৰে যুক্তৰাষ্ট্ৰীয় চৰকাৰত পাৰ্লিয়ামেণ্ট বা সংসদটোত কেইটা সদন থাকে তেতিয়া এন্সাৰটো কি হ'ব কি টু দুই ধৰণৰ সদন থাকে ফৰ এক্সাম্পল আমাৰ ইণ্ডিয়াত আছে কি এটা হ'ল লয়াৰ হাউচ এটা হ'ল কি লয়াৰ হাউচ এটা হ'ল লয়াৰ হাউচ আৰু এটা কি আপাৰ হাউচ আপাৰ হাউচ এতিয়া আমাৰ তেনেহ'লে যদি কোৱা হয় আমাৰ সংসদটো কি বাই কেমেৰে যদি কোৱা হয় এটা হাউচ আছে তেতিয়া হ'ব ইউনিক কেমেৰেলিজম ইউনিক ইউনি মানে হ'ব কি ওৱান বাই মানে টু ইউনি মানে ওৱান কেমেৰেল মানে সদন ইউনিক কেমেৰেলিজম মানে এক সদন য'ত এটা সদন থাকিব এক সদনীয় আৰু য'ত দুটা সদায় বলক আমি কি কি শিকিলো আজি বাস কৰিছিল এটা হ'ল ডিক্টেটৰশ্বিপ আৰু গণতন্ত্ৰ আকৌ গণতন্ত্ৰক দুটা ভাগত বাস কৰিছে এটা হ'ল সীমিত ৰাজতন্ত্ৰ আৰু গণৰাজ্য আকৌ সীমিত ৰাজতন্ত্ৰ আৰু গণৰাজ্যক দুটাকৈ ভাগত বাস কৰিছে ইউনিটাৰী এক কেন্দ্ৰীয় আৰু যুক্তৰাষ্ট্ৰীয় এক কেন্দ্ৰীয় আৰু যুক্তৰাষ্ট্ৰীয় তাৰপিছত কি কৰিলে যে যিটো ইউনিটেৰী আৰু ফেডাৰেল আছিল এইবোৰক আকৌ কি কৰিলে দুটাকৈ ভাগত ভাগ কৰিলে কি কি পাৰ্লিয়ামেণ্টেৰী এণ্ড প্ৰেছিডেঞ্চিয়েল সংসদীয় আৰু ৰাষ্ট্ৰপতিয় তাৰপিছত আমি কি পালোঁ যে পাৰ্লিয়ামেণ্টাৰী পাৰ্লিয়ামেণ্টেৰী চৰকাৰক বোলে যে যিখন চৰকাৰত বিধানমণ্ডল আৰু কাৰ্যপালিকাৰ মাজত এটা ভাল সম্পৰ্ক থাকে তাক কি কোৱা হয় তাক কোৱা হয় সংসদীয় পদ্ধতিৰ চৰকাৰ আৰু এই সংসদীয় পদ্ধতিৰ চৰকাৰ ক'ত ক'ত আছে ব্ৰিটেইনত আছে ইণ্ডিয়াত আছে কেনেডাত আছে জাপানত আছে আৰু সংসদীয় পদ্ধতিৰ চৰকাৰৰ বৈশিষ্ট্য কি কি আছিল ডুৱেল দুজন মুৰব্বী থাকিব নামমাত্ৰ কাৰ্যপালিকা আৰু প্ৰকৃত কাৰ্যপালিকা নামমাত্ৰ কাৰ্যপালিকা কোন হ'ব ৰাষ্ট্ৰপতি আৰু প্ৰকৃত কাৰ্যপালিকা কোন হ'ব প্ৰাইম মিনিষ্টাৰ আৰু দেশৰ মুৰববী কোন ৰাষ্ট্ৰপতি বা কিং বা কুইন আৰু চৰকাৰৰ মুৰববী কোন প্ৰাইম মিনিষ্টাৰ যে সংসদীয় পদ্ধতিৰ চৰকাৰৰ মুৰববী কোন হয় চৰকাৰৰ মুৰববী হয় প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰ মুৰব্বী কণ হয় ৰাষ্ট্ৰপতি আৰু মেজৰিটি পাৰ্টি ৰুল যিটো দলে ইলেকশ্যনত কি কৰিব বা নিৰ্বাচনত সংখ্যাগৰিষ্ঠতা লাভ কৰিব যে সেইটো দলে কি কৰিব চৰকাৰ গঠন কৰিব তাৰপিছৰ বৈশিষ্ট্যটো হ'ল কি ডাবল মেম্বাৰশ্বিপ যিবিলাক মিনিষ্টাৰ হয় যিবিলাক মন্ত্ৰী হয় এই মন্ত্ৰীবিলাকে কি মন্ত্ৰীসভাৰ সদস্য আৰু সংসদৰ সদস্য আৰু তাৰপিছতো হ'ল কি কলেক্টিভ ৰেচপনচিবিলিটি সাময়িক দায়বদ্ধতা যে কি এই যিটো মন্ত্ৰীসভা থাকে এই মন্ত্ৰীসভা কি সংসদ বা পাৰ্টিকুলাৰলি ক'ত লোকসভাৰ ওচৰত দায়বদ্ধ ৰাজ্যসভাৰ ওচৰত দায়বদ্ধ নহয় আপোনালোকক এনেকৈ সুধিব পাৰে যে মন্ত্ৰীসভাটো ৰাজ্যসভাৰ ওচৰত দায়বদ্ধ নে দায়বদ্ধ নহয় ক'ত দায়বদ্ধ পাৰ্টিকুলাৰলি লোকসভাত দায়বদ্ধ তাৰপিছতো আছিল কি যে প্ৰধানমন্ত্ৰী যে থাকে এই প্ৰধানমন্ত্ৰী কি মন্ত্ৰীসভাৰ নেতৃত্ব প্ৰদান কৰে পাৰ্লিয়ামেণ্ট সংসদৰ নেতৃত্ব প্ৰদান কৰে আৰু ক'ত পলিটিকেল পাৰ্টি ৰাজনৈতিক দলৰ নেতৃত্ব প্ৰদান কৰে আৰু তাৰপিছতো হ'ল কি পদ্ধতিৰ যিটো নিৰ্মে এই কৰিব পাৰে ৰাষ্ট্ৰপতিয়ে প্ৰধানমন্ত্ৰীৰ ৰিকমেণ্ডেশ কি কৰিব ভংগ কৰিব পাৰে ভংগ কৰিব পাৰে ভংগ কৰি দিব পাৰে তাৰপিছতো হল কি ৰাষ্ট্ৰপতিয়ৰকাৰ ৰাষ্ট্ৰপতি চৰকাৰে কাক বোলে যে ক্ষমতাৰ পৃথিৱীকৰণৰ ওপৰত ভিত্তি কৰি কি কৰা হয় এই চৰকাৰটো গঠন কৰা হয় ইয়াত একজিকিউটিভ কাৰ্যপালিকা লেজিচলেচাৰ বিধানমণ্ডল আৰু যিটো জুডিচিয়াৰী বা ন্যায়পালিকা থাকে প্ৰত্যেকটোৱে কি প্ৰত্যেকৰ পৰা ইণ্ডিপেণ্ডেণ্ট আৰু কোনেও কাকক কি কৰিব নোৱাৰে কণ্ট্ৰল কৰিব বা নিয়ন্ত্ৰণ কৰিব নোৱাৰে আৰু এই ধৰণৰ চৰকাৰ ক'ত আছে ইউ এছ এত আছে আৰু ইউ এছ এটোৱে কি হ'ল এই ধৰণৰ চৰকাৰ কি কৰিছিল উৎপত্তি লাভ কৰিছিল তেনেহ'লে যদি কোৱা হয় যে প্ৰেছিডেঞ্চিয়েল গভৰ্ণমেণ্ট বা ৰাষ্ট্ৰপতি চৰকাৰ ক'ত উৎপত্তি লাভ কৰিছে সেইটো হ'ব ইউ এছ এ তাৰপিছত ৰাষ্ট্ৰপতিৰ চৰকাৰৰ বৈশিষ্ট্য কি কি আছিল ছিংগল হেড এজন হেড থাকিব ৰাষ্ট্ৰৰ হেড বা চৰকাৰৰ হেড এজনে কোন ৰাষ্ট্ৰপতি আৰু ছেপাৰেশ্যন অফ পাৱাৰ ছেপাৰেশ্যন অফ পাৱাৰ কি আছিল যে চৰকাৰৰ যি তিনিটা অংগ আছিল এটা আছিল এক্সিকিউটিভ লেজিচলেচাৰ আৰু জুডিচিয়াৰী এই তিনিটা অৰ্গানৰ মাজত কি কৰা হৈছিল এই তিনিটা অৰ্গানৰ মাজত ক্ষমতাবোৰ কি কৰাইছিল পৃথক কৰাইছিল আৰু প্ৰত্যেকটোৱে কি স্বাধীন কোনেও কাকো কি কৰিব নোৱাৰে কণ্ট্ৰল কৰিব নোৱাৰে বা নিয়ন্ত্ৰণ কৰিব নোৱাৰে আৰু ফিক্স টেন্যুৰ যিজন ৰাষ্ট্ৰপতি থাকিব এই ৰাষ্ট্ৰপতিক চাৰিবছৰৰ কাৰণে কি কৰা হয় নিৰ্বাচিত কৰা হয় আৰু এই ৰাষ্ট্ৰপতিক সংবিধান ভংগ কৰাৰ অপৰাধতহে মাত্ৰ কি কৰিব পাৰি অপহৰণ কৰিব পাৰি আৰু এই ৰাষ্ট্ৰপতি চৰকাৰৰ সংবিধানখন কেনেকুৱা হ'ব লাগিব ৰিজিক্ট অনমনীয় হ'ব লাগিব ইয়াক সহজে কি কৰিব নোৱাৰি সংশোধন কৰিব নোৱাৰি তাৰপিছতো হ'ল ফিক্স টেনুৰ অফ পাৰ্লিয়ামেণ্ট যিটো পাৰ্লিয়ামেণ্ট থাকে এই পাৰ্লিয়ামেণ্টক কি কৰিব নোৱাৰে এক্সিকিউটিভ বা কাৰ্যপালিকাই ভংগ কৰিব নোৱাৰে যিটো সংসদীয় পদ্ধতিত পাৰিছিল কিন্তু প্ৰেছিডেঞ্চিয়েল বা ৰাষ্ট্ৰপতিৰ চৰকাৰত কি কৰিব নোৱাৰে ভংগ কৰিব নোৱাৰে আৰু একজিকিউটিভ যিটো থাকে বা কাৰ্যপালিকা যিটো থাকে ৰাষ্ট্ৰপতিৰ যিটো কাৰ্যপালিকা থাকে এই কাৰ্যপালিকাই যিবিলাক পৰামৰ্শ দিয়ে ৰাষ্ট্ৰপতি সেইটো মানিব পাৰে নামানিব পাৰে আৰু সেই কাৰ্যপালিকাই কি কৰে জাষ্ট ৰাষ্ট্ৰপতিৰ পৰামৰ্শদাতা হিচাপেহে কাম কৰে সেইটো ৰাষ্ট্ৰপতিৰ ইচ্ছা মানিবও পাৰে নামানিব পাৰে তাৰপিছত হ'ল কি ইউনিটাৰী গভৰ্ণমেণ্ট ইউনিটেৰী গভৰ্ণমেণ্ট কি কৈছিলোঁ আমি এই ইউনিটেৰী গভৰ্ণমেণ্টত মাত্ৰ এটা গভৰ্ণমেণ্ট থাকিব সেইটো চেণ্ট্ৰেল লেভেলত থাকিব আৰু সেই গভৰ্ণমেণ্টক কি চেণ্ট্ৰেল বা ইউনিয়ন গভৰ্ণমেণ্ট বুলি কোৱা হয় আৰু সেই গভৰ্ণমেণ্টৰ হাতত সকলো পাৱাৰ কি কৰা হ'ব দিয়া হ'ব ইউনিটেৰী গভৰ্ণমেণ্ট বা এক কেন্দ্ৰীয় চৰকাৰত বৈশিষ্ট্য কি কি আছিল ষ্ট্ৰং চেণ্ট্ৰেল গভৰ্ণমেণ্ট যিটো কেন্দ্ৰীয় চৰকাৰ থাকিব সেইটো বহুত ষ্ট্ৰং থাকিব আৰু ৰিটাৰ্ণ বা আনৰিটাৰ্ণ কনষ্টিটিউচন কনষ্টিটিউচনখন লিখিত বা অলিখিত হ'ব পাৰে ফ্লেক্সিবল কনষ্টিটিউচন নমনীয় কনষ্টিটিউচন হ'ব পাৰে কনষ্টিটিউচন বা সংবিধানখন সহজে সংশোধন কৰিব পাৰি তাৰপিছত কি আছিল ইউনিফৰ্মিটি অৱ ল যিহেতু এটাই চৰকাৰ আছিল আৰু এটা চৰকাৰে কি কৰে বা এটা পাৰ্লিয়ামেণ্টে কি কৰে সেই দেশৰ কাৰণে আইন প্ৰণয়ন কৰে তেনেহ'লে এক ধৰণৰ কি হ'ব গোটেই দেশত এক ধৰণৰ আইন কানুনেহে কি কৰা হ'ব লাগু কৰা হ'ব বা প্ৰৱৰ্তন কৰা হ'ব তাৰপিছত কি কৰা হৈছিল ইউনিটেৰী গভৰ্ণমেণ্টত কেই ধৰণৰ নাগৰিকত্ব দিয়া হয় এক ধৰণৰ এটাই নাগৰিকত্ব দিয়া হয় আৰু উইক জুডিচিয়েৰী যদি পাৰ্লিয়ামেণ্টে কিবা এটা আইন পাছ কৰে সেই আইনটোক জুডিচিয়াৰী বা ন্যায়পালিকাই কেতিয়াও অসাংবিধানিক বা আনকনষ্টিটিউচন বুলি ডিক্লেয়াৰ কৰিব নোৱাৰে বা ঘোষণা কৰিব নোৱাৰে তাৰপিছতো আছিল ছেপাৰেচন অৱ পাৱাৰ ক্ষমতাৰ পৃথিকীকৰণ যিটো ইউনিটেৰী গভৰ্ণমেণ্ট আছিল এই ইউনিটেৰী গভৰ্ণমেণ্টত ক্ষমতাৰ পৃথিকীকৰণ নীতি কি কৰা নহয় প্ৰৱৰ্তন কৰা নহয় তাতে ক্ষমতা প্ৰীতিকৰণ নীতিটো কাৰ্যকৰী কৰা হোৱা নাই তাৰপিছতো হ'ল কি ফেডাৰেল গভৰ্ণমেণ্ট এতিয়া ফেডাৰেল গভৰ্ণমেণ্ট কাক বোলে যে এই ফেডেৰেল গভৰ্ণমেণ্টত দুই ধৰণৰ চৰকাৰ থাকিব এটা চেণ্ট্ৰেল লেভেলত থাকিব আৰু এটা ষ্টেট লেভেলত থাকিব যিটো চেণ্ট্ৰেল লেভেলত থাকিব সেইটোক চেণ্ট্ৰেল গভৰ্ণমেণ্ট নাইবা ইউনিয়ন গভৰ্ণমেণ্ট বুলি কোৱা হ'ব আৰু যিটো ষ্টেট লেভেলত থাকিব এই ষ্টেট লেভেলত থকা গভৰ্ণমেণ্টক কি ক'ব ষ্টেট গভৰ্ণমেণ্ট বা ৰাজ্যিক চৰকাৰ বুলি কোৱা হ'ব আৰু ইয়াৰ বৈশিষ্ট্যবোৰ কি কি আছিল ডুৱেল পলিটি দুই ধৰণৰ চৰকাৰ থাকিব ক'লোৱে ৰাজ্যিক চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ আৰু ডিভিজন অৱ পাৱাৰ সংবিধানে এই দুটা চৰকাৰৰ মাজত ক্ষমতাবোৰ কি কৰি দিয়া হৈছে ভাগ কৰি দিয়া হৈছে ক্ষমতাৰ পৃথিৱীকৰণ এই চৰকাৰৰ যি তিনিটা অংগ থাকে কাৰ্যপালিকা ন্যায়পালিকা আৰু বিধানমণ্ডল এই তিনিটা যিটো অংগ থাকে এই অংগবোৰৰ ভিতৰত কি কৰে ক্ষমতাবোৰ পৃথক কৰি দিয়া হয় আৰু এই অংগবোৰক কোনেও কাকো কি কৰিব নোৱাৰে কণ্ট্ৰ'ল কৰিব নোৱাৰে প্ৰত্যেকটো প্ৰত্যেকটো অংগৰ পৰা স্বাধীন তাৰপিছতো কি ৰিটাৰ্ণ কনষ্টিটিউচন যে যিটো যুক্তৰাষ্ট্ৰীয় চৰকাৰ থাকে ইয়াৰ সংবিধানখন কি ৰিটাৰ্ণ হ'ব লাগিব লিখিত হ'বই লাগিব তাৰপিছত হ'ল কি ৰিজিট কনষ্টিটিউচন অনমনীয় সংবিধান সংবিধানখন অতি সহজে বা সহজভাৱে কি কৰিব নোৱাৰি সংশোধন কৰিব নোৱাৰি তাৰপিছত হ'ল ইণ্ডিপেণ্ডেণ্ট জুডিচিয়েৰী জুডিচিয়াৰীক বা ন্যায়পালিকাক বিধানমণ্ডল আৰু কাৰ্যপালিকাই কি কৰিব নোৱাৰে কণ্ট্ৰল কৰিব নোৱাৰে তাৰপিছত হ'ল কি ডুৱেল চিটিজেনশ্বিপ এই যুক্তৰাষ্ট্ৰীয় চৰকাৰত দুই ধৰণৰ নাগৰিকত্ব প্ৰদান কৰা হয় এটা হ'ল নেশ্যনেল চিটিজেনশ্বিপ ৰাষ্ট্ৰীয় নাগৰিকত্ব আৰু এটা হ'ল ষ্টেট চিটিজেনশ্বিপ ৰাজ্যিক নাগৰিকত্ব তাৰ পিছৰ বৈশিষ্ট্যত হ'ল ছুপ্ৰিমেচি অফ দ্য কনষ্টিটিউচন যে কনষ্টিটিউচনটোৱে কি আটাইতকৈ চুপ্ৰিম ল মানে কি সৰ্বোচ্চ আইন আৰু এই কনষ্টিটিউচনৰ তলত সকলোৱে কাম কৰিব লাগিব পাৰ্লিয়ামেণ্ট হওক ৰাষ্ট্ৰপতি হওক যিয়ে হওক চবেই কনষ্টিটিউচনৰ আণ্ডাৰত কাম কৰিব লাগিব যুক্তৰাষ্ট্ৰীয় চৰকাৰত যিটো সংসদ থাকিব এই সংসদটো দুটা সদনেৰে গঠিত আৰু ইয়াক কি কোৱা হয় বাইক কেমেৰেলিজম বুলি কোৱা হয় আৰু আপোনালোকৰ বাবে আছাম টেট টুৱেণ্টি টুৱেণ্টি ওৱানৰ চিলেবাছৰ ওপৰত বেচ কৰি বহুত কেইটা ভিডিঅ' আপলোড কৰা হৈছে আৰু সেই ভিডিঅ'বোৰৰ লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া হৈছে আপোনালোকে তাৰ পৰা প্ৰত্যেকটো ভিডিঅ' চাব পাৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আপোনালোকৰ কেনেকুৱা টপিকৰ ওপৰত ভিডিঅ' লাগে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব থেংক ইউ ফৰ ৱাচিং